নমস্কাৰ ND24 চাই থকাৰ বাবে আপোনাক ধন্যবাদ মই ৰাজদীপ বাইলুং বৰুৱা আজিৰ পৰ্যবেক্ষণৰ যেটো বিষয়বস্তু আপোনালোকৰ সন্মুখলৈ লৈ আহিব খুজিছো আপোনালোকে নিশ্চয় বুজি পাইছে যে অত্যন্ত এটা স্পৰ্শকাতৰ অত্যন্ত এটা সংবেদনশীল আৰু লগতে অত্যন্ত এটা শিহৰণকাৰী ঘটনা সন্দৰ্ভত আমি কথা পাতিবলৈ আগবাঢ়িছো এই বিষয়বোৰ পাতিবলৈ কেতিয়াবা ভয় লাগে এই কাৰণে ভয় লাগে কাৰণ আমি সজাগতাৰ বাবে কেতিয়াবা এনে ধৰণৰ বাতৰিসমূহ কৰো আপোনালোকৰ সন্মুখলৈ লৈ আহিবলৈ যত্ন কৰো কিন্তু কেতিয়াবা এই কথা বতৰাবোৰে কাল হৈ গৈ অকপতে এই কথাখিনি আপোনালোকৰ সন্মুখত স্বীকাৰ কৰিবলৈ আমি বাধ্য হৈছো এই কথা বতৰাবোৰ অৰ্থাৎ বন্দনা কলিতাৰ যি নাৰকীয় কাণ্ড সেই কাণ্ড সন্দৰ্ভত আমি যেতিয়া কথা পাতিবলৈ আগবাঢ়িছো তেতিয়া নিশ্চয় উল্লেখ কৰিবই লাগিব যে যোৱা বছৰ মে মাহত যেটো ঘটনা সংঘটিত হৈছিল যেটো শ্ৰদ্ধাৰ যেটো হত্যাকাণ্ড শ্ৰদ্ধাক টুকুৰা টুকুৰকৈ কাটি ফ্ৰিজত ৰখা হৈছিল সেই হত্যাকাণ্ডৰ ঠিক দুমাহমান পাছতেই এই ঘটনাটো সংঘটিত হৈছে 18 মেত শ্ৰদ্ধাকাণ্ড সংঘটিত হৈছিল আৰু তাৰ পাছত আমি আপোনালোকক জনাব খুজিছো আজি যদিও বা পোহৰলৈ আহিছে 7 মাহৰ পাছত যদিও বা পোহৰলৈ আহিছে কিন্তু বন্দনা কলিতাই যেটো ঘটনা সংঘটিত কৰিলে আৰক্ষীৰ আগত যি স্বীকাৰোক্তি প্ৰদান কৰিছে সেই অনুসৰি যোৱা 26 জুলাইৰ পৰাই বন্দনাই প্ৰথমে হাহুৱেকক আৰু তাৰ পাছত স্বামীক হত্যা কৰিছিল দুটাকৈ ঘটনা 20 দিনৰ মূৰত তেওঁ সংঘটিত কৰিছে আৰু বন্দনা কলিতাৰ এই গোটেই ঘটনা প্ৰবাহৰ সন্দৰ্ভত আজি দিন জোৰা বাতৰি আপোনালোকে প্ৰত্যক্ষ কৰিছে এতিয়া মূল কথাটো হ'ল যে এগৰাকী যুৱতী তেওঁ কিহৰ তাৰণাত এনে কাণ্ড সংঘটিত কৰিলে কোনো কাৰণতেই এইবোৰ ঘটনা সহ্য কৰিব নোৱাৰি মানি ল'ব নোৱাৰি এই ধৰণৰ ঘটনা যি ঘটনাই আজি বহুতকে আসলে বহুতে আজি বাতৰি চাবলৈকে বাদ দিছে মই যদি একেবাৰে শুদ্ধ কথাটো কম এই কাৰণে কাৰণ ইমান নৃশংস ইমান বৰ্বৰ এগৰাকী অসমীয়া জীয়ৰী হ'ব পাৰে এই কথাখিনি ভাবিলে আচৰিত লাগে আজি আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে যেতিয়া খবৰবোৰ আহিছে যে হাহুৱেকক 3 টুকুৰাকৈ কাটিছে আৰু লগতে স্বামীক 5 টুকুৰা কৰিছে পলিথিনৰ বেগত ভৰাইছে তাৰ পাছত কম্বলেৰে ঢাকিছে আৰু দুবাৰকৈ মেঘালয়লৈ গৈ এবাৰ চেৰাপুঞ্জিৰ সমীপত জংঘলত আৰু এবাৰ ডাউকিৰ সমীপৰ জংঘলত দুইৰে অৱশিষ্টখিনি দলিয়াই থৈ আহিছে কিমান নিষ্ঠুৰ কিমান পাখান মুঠতে ভাষাৰ এই মুহূৰ্তত আমি কি প্ৰয়োগ কৰিম কি বিশেষণ প্ৰয়োগ কৰিম সেইখিনি ওয়াদিহ বিচাৰি পোৱা নাই এনে ধৰণৰ ঘটনা এটা সংঘটিত হৈছে ইতিমধ্যে মহানগৰ আৰক্ষী আয়ুক্তই সংবাদমেল যোগে গোটেই কথাখিনি বিৱৰিছে আমি ইয়াৰ কাৰকসমূহ কিছু বিশ্লেষণ কৰিব খুজিছো লগতে ঘটনাৰ সবিশেষ ইয়াৰ মোটিভ কি কাৰণত কৰিলে কোৰ পৰা এনে দুঃসাহস কৰিলে দুঃসাহস না আসলে মৰসাহস কৰিছে এই কথাখিনি আৰু তাৰ পাছত সাধাৰণ একো নাই যেন এটা ভাব লৈ কিদৰে সত্যনাৰায়ণ পূজা তেওঁ অনুষ্ঠিত কৰিব পাৰে কিদৰে তেওঁ কামাখ্যা ধামলৈ যাব পাৰে কিদৰে ফেচবুকত নিতৌ তেওঁ গীতাৰ বাণী ইত্যাদি তেওঁ শেয়াৰ কৰিব পাৰে এই কথাখিনি ভাবিলে আচৰিত লাগে এনে ধৰণৰ মন মানসিকতাৰ মানুহ আমাৰ এইখন সমাজত আছেনে আমি যেতিয়া অপৰাধীৰ যিকোনো ঘটনাক লৈ ধৰ্ম বিশ্লেষণ কৰো জাতপাত বিশ্লেষণ কৰো এতিয়া এই কথা বতৰাবোৰক লৈ আমি কি বুলি বিশ্লেষণ কৰিম এই কথাখিনিও কৰবাত নহয় কৰবাত আজি অনুকিৱাৰ প্ৰয়োজন হৈছে পৰ্যালোচনাৰ প্ৰয়োজন হৈছে আমি এই বিষয়টো আলোচনা কৰিব খুজিছো আৰু আমাৰ সৈতে আজি যেহেতু মহানগৰ আৰক্ষীৰ আয়ুক্ত দিগন্ত বৰা ডাঙৰীয়া উপস্থিত থাকিব কিছু সময়ৰ পাছতে তেওঁ ষ্টুডিঅত আহি উপস্থিত হ'ব এই মুহূৰ্তত আমাৰ সৈতে ষ্টুডিঅত আছে মনোবিজ্ঞানী ডক্টৰ জয়শ্ৰী বুঢ়াগোহাঁই মই আপোনাক স্বাগতম জনাইছো নিবন্ধকাৰ ডক্টৰ প্ৰদ্যুম্ন গোস্বামী আমাৰ মাজত আছে মই আপোনাকো স্বাগতম জনাইছো সমাজকৰ্মী অৰ্চনা বৰঠাকুৰ আমাৰ মাজত আছে মই অৰ্চনাকো স্বাগতম জনাইছো আৰু আমাৰ সৈতে ডিব্ৰুগড়ৰ পৰা জ্যেষ্ঠ চিকিৎসক সকলোৰে চিনাকি গায়ত্ৰী গগৈ ডাঙৰীয়ানী আছে মই আপোনাকো স্বাগতম জনাইছো কিয় এই ঘটনাবোৰ সংঘটিত হৈছে 2.5 লাখ টকাৰ বাবে ৰঞ্জিত বৰাৰ দৰে এগৰাকী ব্যৱসায়িক হত্যা কৰা হ'ল তাৰ পাছত তেওঁৰ ঘাতকক এনকাউন্টাৰ কৰা হ'ল যিগৰাকী মূল অভিযুক্ত আছিল মাষ্টাৰমাইণ্ড আছিল আমি বিশ্বজিতৰ কথা আমি সকলোৱে জানো এই বিশ্বজিতৰ ক্ষেত্ৰত যিখিনি ঘটনা ঘটিছিল এতিয়া অৱশ্যে ইয়াৰ ওপৰত তদন্ত হ'ল দীৰ্ঘদিন ধৰি ঘৰৰ সকলোৱে আচৰিত হৈছিল যে যেতিয়া গোটেই কথা বতৰাবোৰ লৈ যেতিয়া প্ৰশ্ন উত্থাপন হৈছিল আৰক্ষীৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন হৈছিল বিশ্বজিতৰ এই গোটেই ঘটনাটোৰ তদন্ত হ'ল আৰক্ষী এটা সিদ্ধান্তত উপনীত হ'ল এতিয়া ৰঞ্জিত বৰাৰ ঘটনাৰ পাছত এই যেটো ঘটনা এই ঘটনাটো মই আপোনালোকক কওঁ আজি যেতিয়া মই ইন্টাৰনেটত দেশৰ আটাইতকৈ জঘন্য ঘটনাসমূহৰ তালিকাখন প্ৰত্যক্ষ কৰিছিলোঁ তাত আছিল নিকি যাদৱৰ ঘটনাটো অতি শেহতীয়া তাত আছিল
শ্ৰদ্ধাৰ ঘটনাটো সেইটো যোৱা বছৰ মে' মাহত এতিয়া ইয়াত সংযোজন হ'ব এই গুৱাহাটীৰ ঘটনাটো দেশৰ জঘন্যতম এটা হত্যাকাণ্ডৰ তালিকা যিখন আছে সেই তালিকাখনত গুৱাহাটীৰ নাম সন্নিৱিষ্ট হ'ল বন্দনা কলিতাই কৰা এই নাৰকীয় কাণ্ডৰ বাবে মই আৰম্ভ কৰিব খুজিছোঁ এই গোটেই বিষয়টোত যিহেতু আমাৰ মাজত আছে এগৰাকী মনোবিজ্ঞানী আছে ডক্টৰ জয়শ্ৰী বুঢ়াগোহাঁই মই আপোনাৰ পৰাই আৰম্ভ কৰিব খুজিছোঁ কিয় হ'বলৈ পাইছে এনেধৰণৰ অপৰাধ প্ৰৱণতা তাতোতকৈ ডাঙৰ কথা আমাৰ দৰ্শকসকলেও কিছু কথা জনা ভাল আমি জনোৱাটো উচিত বুলি ভাবোঁ যে দেশত যিকোনো যেতিয়া অপৰাধ সংঘটিত হয় তাত যেতিয়া অভিযুক্ত 85% কিন্তু পুৰুষ হয় আৰু যেতিয়া বিচাৰ প্ৰক্ৰিয়া চলি থাকে বিচাৰ প্ৰক্ৰিয়াৰ 73% পুৰুষ তেওঁলোকৰ ওপৰত বিচাৰ প্ৰক্ৰিয়া চলে আৰু যেতিয়া কাৰাগাৰলৈ যাবলগীয়া হয় 95% পুৰুষ হয় অৰ্থাৎ কাৰাগাৰত থকা যদি আমি কয়দীৰ কথা কওঁ কয়দীৰ পৰিসংখ্যাৰ ফালৰ পৰা কথাটো কওঁ 5% কয়দী হৈ গ'ল মহিলা কিন্তু এই ইমান এটা কম পৰিসংখ্যাত থকাৰ পাছতো আজি এই ঘটনাতে কিয় চৰ্চা লাভ কৰিছে সেই কথাখিনি তাৎপৰ্যপূৰ্ণ মই আপোনাৰ কাষলৈ আহিছোঁ হয় এতিয়া এই মাত্ৰ যেটো ঘটনাৰ কথা আপুনি বৰ্ণনা কৰিলে এইটো ঘটনা ইতিমধ্যে এনেকুৱা ধৰণৰ ঘটনাটো ঘটিছে আপুনি কৈ আছে কিন্তু এই যেটো ঘটনা আমি প্ৰত্যক্ষ কৰিছো এইটো যিগৰাকী ব্যক্তিয়ে কৰিছে কেৱল তেৱে নহয় তেওঁৰ যিগৰাকী সহযোগ কৰিছে তেওঁলোকো কিন্তু স্বাভাৱিক মনৰ কেতিয়াও মানুহ হ'ব নোৱাৰে তেওঁলোকৰ মনৰ অসুখ আছে আৰু এই গোটেই ৰাতিপুৱা মই নিউজ পেপাৰত পঢ়িছো আৰু এতিয়াওটো শুনিলোৱে এই গোটেইখিনি চালিজাৰি চাই যদি ক'বলৈ হয় এজ এ ক্লিনিক্যাল সাইকোলজিষ্ট মই ক'ব খুজিম তেওঁলোকৰ এন্টি সোশ্যাল পাৰ্সোনালিটি ডিসঅৰ্ডাৰ থাকিবই লাগিব কাৰণ মানুহৰ বহুতে হত্যাকাণ্ড কৰে আজি নিজৰ সন্তানটোক কোনোবাই যদি চকুৰ সন্মুখতে ৰেপ কৰিছে বা তেনে ধৰণৰ কিছুমান নকৰিব লগা ঘটনা যদি কৰিছে তেতিয়া খন্তিকিয়া আবেগৰ বশৱৰ্তী হৈ বহুতে কৰে তেনেকুৱা ধৰণৰ তেওঁ জ্ঞান শূন্য হৈ যায় বিবেচনাত তেওঁ নাথাকে গতিকে তেনেকুৱা কৰা হত্যাকাণ্ড আছে হেতু কেতিয়াও আমি গ্ৰহণযোগ্য বুলি ক'বলৈ মই খোজা নাই কিন্তু এই যেটো ইমান প্ল্যান্ড মাৰ্ডাৰ এটো যথেষ্ট ইয়াত পৰিকল্পিত মস্তিষ্কৰে প্ল্যান তেওঁলোকে বহু দিনৰ পৰা এটো ৰচনা কৰিছে আৰু আটিতকে ডাঙৰ কথা তাৰ পিছত আপুনি যেতিয়া ক'লে যে সত্যনাৰায়ণ পূজা পাতিছে ফেসবুকত এভৰিডে আপডেট দি আছে এইবোৰে এইটোকে প্ৰকাশ কৰে যেতিয়া এন্টি সোশ্যাল পাৰ্সোনালিটি ডিসঅৰ্ডাৰ এজন ব্যক্তি হয় তেতিয়া কেতিয়াও তেওঁ গ্লানিত নুভুগে তেওঁলোকৰ সহমৰ্মিতা আন এজন ব্যক্তিৰ মানে ঠাইত থাকি চাই তেওঁ কি অনুভৱ কৰিব তেওঁ মনৰ কষ্টখিনি যন্ত্ৰণাখিনি বুজিব পৰা বা তেওঁ হেখিনি ভাবিব পৰা শক্তিটো নাথাকে তেওঁলোকৰ যেহেতু তেনেকুৱা পাৰ্সোনালিটি গতিকে এই ধৰণৰ কাণ্ডটো কৰিও তেওঁ কোনো সামান্যতমো তেওঁ অন্তৰখন কপা নাই অনুশোচনা নাই বা আসলতে এই ধৰণৰ পাৰ্সোনালিটি ডিসঅৰ্ডাৰ অনুশোচনা নাথাকে তেওঁলোকৰ ব্যক্তিত্ব খুব চাৰ্মিং হয় তেওঁলোকে খুব ৰংচঙীয়া ধৰণৰ আমি যেনেকৈ পোছাক এযোৰ পিন্ধি মানুহক আভুৱা ভাৰিব পাৰো তেওঁলোকে সময় লৈ লৈ পৰিস্থিতি লৈ লৈ নিজকে মুঠ হলাই থাকে মুঠ হলোৱা অৰ্থটো মই এটোহে ক'ব খুজিছো যে তেওঁলোকৰ যিবিলাক উদ্দেশ্য কাৰোবাৰ ওচৰত যদি আৰ্থিক উদ্দেশ্য তেওঁ পূৰণ কৰিব লাগে কাৰোবাৰ ওচৰত যদি তেওঁ শাৰীৰিক উদ্দেশ্য পূৰণ কৰিব লাগে বা যি ধৰণৰ উদ্দেশ্য থাকে সেই উদ্দেশ্য পূৰণৰ বাবে তেওঁ সময় সময় নিজকে তেওঁ বেলেগ বেলেগ ৰূপত তেওঁ দেখুৱাব পাৰে খুব তেওঁ ভাল এজন ব্যক্তি হৈ দেখাব গতিকে এতিয়া মই সিধাচিধিকে যদি ক'বলৈ হয় এই ব্যক্তিগৰাকীৰ ক্ষেত্ৰত এন্টি সোশ্যাল পাৰ্সোনালিটি ডিসঅৰ্ডাৰ ডেফিনেটলি আছে কেৱল তেওঁৰে নহয় তেওঁ যিগৰাকী সহযোগ কৰিছে তেওঁলোকো মানসিকভাৱে তেওঁলোকে সমস্যাত ভুগি আছে আৰু এতিয়া এই ক্ষেত্ৰত মই নিজে যদি সংযোজন কৰোঁ তেওঁৰ যে এই ব্যক্তিগৰাকীৰ ক্ষেত্ৰত যে আজি এই ধৰণৰ পাৰ্সোনালিটি ডিসঅৰ্ডাৰ হ'ল এইটো কিন্তু আজি হঠাৎ হোৱা নাই তেওঁ সৰুৰে পৰা কিছুমান তেওঁৰ লক্ষণ তেওঁৰ স্বভাৱ আচাৰ আচৰণত তেওঁ ব্যক্তিত্বত এই লক্ষণবিলাক আছিলে হয়তো তেওঁ পৰিয়ালৰ মানুহে তেওঁক চিনাক্ত কৰিব পৰা নাই বা হয়তো তেওঁ ইতিমধ্যে আৰু এনেকুৱা ধৰণৰ বহুত কিছুমান ক্ৰাইম কৰি আহিছে যিবোৰ জনচক্ষুৰ মাজলৈ অহা নাই বা যিবোৰ ইমান বেছি ডাঙৰ বুলি হয়তো আমি ভবা নাই হয়তো তেওঁ চুৰ কৰিব পাৰে বা কাৰোবাক হয়তো থ্ৰেটেনিং দিয়া যিবোৰ আমি সমাজত আমি মানি ল'ব নোৱাৰো তেনে ধৰণৰ কাম ইতিমধ্যে নিশ্চয় তেওঁ কৰি আহিছে হয় ঠিক আছে মই আকৌ আপোনাৰ কাষলৈ যাম আপুনি খুবেই এটা গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন কৰিছে যে এই ধৰণৰ পাৰ্সোনালিটি ডিসঅৰ্ডাৰ তেওঁলোকৰ থাকিব পাৰে আৰু এন্টি সোশ্যাল পাৰ্সোনালিটি ডিসঅৰ্ডাৰ থাকিব পাৰে যিবোৰ কথা বিশ্লেষণ কৰা নহয় আপোনাৰ সন্তানটোৰ ঘৰত কি সংস্কাৰত কি পৰিৱেশত ডাঙৰ হৈছে তেওঁৰ মাজত তেনে ধৰণৰ কিছু বৈষম্য দেখিছে নেকি কথা বতৰা আচাৰ ব্যৱহাৰ ইত্যাদিত সেইখিনি কেনেকৈ সংশোধন কৰিব পাৰি বিকাশ কৰিব পাৰি এইবোৰ কথা আমি কিন্তু চিন্তা কৰিবৰ হ'ল আৰু লগতে মই আচৰিত
আচৰিত হৈছোঁ যেতিয়া এই ঘটনাটো বিশেষকৈ মাতৃক হত্যা কৰা হৈছিল ২৬ জুলাইত পুত্ৰক হত্যা কৰা হ'ল অমৰজ্যোতি দেক হত্যা কৰা হ'ল ১৭ আগষ্টত গতিকে মাজত প্ৰায় ২০ দিনৰ এটা ব্যৱধান আছে মই আমাৰ মাজত আহি উপস্থিত হোৱা মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰা ডাঙৰীয়াক স্বাগতম জনাইছোঁ আৰু পোনে পোনে মই আপোনাৰ কাষলৈ আহিছোঁ এই গোটেই ঘটনাটো বুলিয়ে নহয় শেহতীয়াকৈ আমি যদি বিশ্বজিতৰ ঘটনাটো কওঁ ৰঞ্জিত বৰাৰ ঘটনাটো কওঁ এই গোটেই কথাখিনিত আপুনি এগৰাকী আয়ুক্ত হিচাপে যোগদান কৰাৰ পাছত যি তৎপৰতাৰে কথাখিনি আমি চকুৰ আগত এটা সিদ্ধান্তলৈ অহা দেখিছোঁ সমাধানৰ এই গোটেই বিষয়বোৰ পৰি থকা বিষয়বোৰ আমি সমাধানৰ দিশে অগ্ৰসৰ হোৱা দেখিছোঁ এই ঘটনাটো ৭ মাহ পুৰণি আৰু যথেষ্ট প্ৰথমে ইমান বেছি চিৰিয়াছলি লোৱা হোৱা নাছিল ইমান সাংঘাতিক ধৰণে এতিয়া এই গোটেই কথাটোৰ যেতিয়া আপোনালোকে তদন্ত কৰিলে কথাবোৰ পোহৰলৈ আহিল এই যিগৰাকী বন্দনা কলিতাৰ কি কথা বতৰাই গোটেই সন্দেহটো অধিক ঘনীভূত কৰিলে প্ৰথম যেতিয়া মিছিং ৰিপৰ্টটো দিছিলে নুনমাটি থানাত সেইটো হ'ল ২৮ আগষ্ট হয় আৰু সেই মিছিং ৰিপৰ্টটো দিওঁতে বন্দনা কলিতাই জনাইছিলে যে একে ৰাতিতে তেওঁৰ শাহু আৰু তেওঁৰ স্বামী ঘৰৰ পৰা নিৰুদ্দেশ হৈছে গতিকে সেই সময়ত নুনমাটি থানাৰ মিছিং ৰিপৰ্টৰ ওপৰত যিখিনি লাগতিয়াল ষ্টেপছ ল'ব লাগে সেইখিনি প্ৰচিডিউৰ মতে লৈছে কিন্তু তেওঁলোকে ভিতৰলৈ সোমোৱাটো দেখা নাই তাৰ পিছত যিগৰাকী ভিক্টিম শংকৰী দেৰ ভতিজা তেওঁ নিৰ্মাল্য দে আৰু এখন এজাহাৰ দিলে নুনমাটি থানাত আৰু এজাহাৰ দি ক'লে যে যেতিয়াৰ পৰা নিৰুদ্দেশ হৈছে তাৰ পিছত শংকৰীদেৰ বেংক একাউণ্টৰ পৰা ATMৰ যোগেদি পইচা উইথড্ৰ কৰা হৈছে আৰু নিৰ্মাল্যদেৰ লগত শংকৰীদেৰ খুব ক্লোজ সম্পৰ্ক আৰু তেওঁ বেংকৰ একাউণ্ট চেক কৰি গম পালে যে পইচা উইথড্ৰ হৈছে আৰু তেতিয়া তেওঁ এটা সন্দেহ কৰিলে যে বোধ হয় কোনোবাই অপহৰণ কৰিছে দুয়োজনকে কাৰণ এনেকে নিৰুদ্দেশ হৈ নাযায় কাৰণ তেনেকুৱা নিৰুদ্দেশ হ'বলগীয়া একো কাৰণ নাই ফাইনেন্সিয়েলি অলছো তেওঁ খুব ষ্টেবল আছিলে ৰিটায়াৰ্ড এমপ্লয়ি অফ APDCL আৰু ঘৰ ভাড়াও যথেষ্ট পাইছিলে সেই যিটো এজাহাৰ পিছত নৱেম্বৰত দিলে যোৱা বছৰৰ নৱেম্বৰত দিয়াৰ পিছতো যিখিনি ষ্টেপছ ল'লে বেলেগ ক্লু পালেহেঁতেন তাৰ অলপ ক'ৰবাত সুৰুঙা থাকি গ'ল গতিকে তদন্তৰ অগ্ৰগতি অলপ মন্থৰ হ'ল কিন্তু নিৰ্মাল্য দে তেওঁ এই কেছটোত লাগি আছিলে আৰু মই আজি 10 দিনৰ আগতে অফিচত থাকোঁতে মোক লগ কৰিব এগৰাকী মহিলা আহিলে আৰু মহিলাগৰাকীক যেতিয়া ভিতৰত আহিলে মই সুধিলোঁ কাৰণটো কিয় আহিছে তেওঁ তেতিয়া এটা বিৱৰণ দিলে যে তেওঁৰ স্বামী আৰু তেওঁৰ শাহু নিৰুদ্দেশ হৈ আছে আৰু নুনমাটি থানাই একো ষ্টেপ লোৱা নাই তো মই তেওঁক তিনিটা প্ৰশ্ন সুধিছিলোঁ যে আপোনাৰ স্বামী আৰু শাহু নিৰুদ্দেশ হৈ আছে আপুনি ইনফৰমেশ্যন দিছে থানাত গতিকে কি কাৰণ হ'ব বুলি ভাবে আপুনি তেওঁ কৈছে যে তেওঁলোক পলাই গ'ল ক'ৰবাত গুচি গৈছে মোক নজনোৱাকৈ আৰু মই বোলো কাৰণটো কৈছে যে মই বিবাহ বিচ্ছেদৰ জাননী দিছিলোঁ আৰু সেই বিবাহ বিচ্ছেদৰ জাননী শাহু আৰু মোৰ স্বামীয়ে পোৱাৰ দিনাখনেই ৰাতিৰ পৰা তেওঁলোক নাই তো তেতিয়া মই সুধিলোঁ যে এইটোতো মানে ক্ৰিমিনেল কেছ নহয় যে ভয় খাই নোহোৱা হ'ব আপোনালোকৰ কি ইণ্টাৰ কমিউনিটি মেৰেজ নেকি তেতিয়া ক'লে যে মই অসমীয়া ছোৱালী আৰু মই বিয়া হৈছোঁ বেংগলী ফেমিলিত আৰু এটা সুধিলোঁ যে তেওঁ যে আপোনাৰ স্বামীৰ লগত সম্পৰ্কটো কেনেকুৱা আছিলে তেওঁ কৈছে সিমান ভাল নহয় মোৰ কিয় নাজানো আউট অফ ইনটিউশ্যন মই সুধিলোঁ তেওঁ এডিক্ট নেকি তেওঁ ক'লে তেওঁ ড্ৰাগছ লয় তো তেওঁ যিটো কাহিনী ক'লে যে বিবাহ বিচ্ছেদৰ জাননী পাওঁতে দুয়োগৰাকী নোহোৱা হ'ল সেইটো অলপ সন্দেহজনক মই কেছটো চাম বুলি কৈ তেওঁক যাব দিলোঁ সেইদিনাখনেই এই নিৰ্মাল্য দে যিজনে এজাহাৰ দাখিল কৰিছিলে ভতিজা তেওঁ আমাৰ CID অফিচত গৈ CIDৰ DIG
ইন্দ্ৰাণী বৰুৱাক লগ কৰিছিলে আৰু ইন্দ্ৰাণী বৰুৱাক কৈছিলে যে তেওঁৰ সন্দেহ আছে এই কেছটোত গোটেই কেছটোত কিবা এটা তেওঁ মতে ভাবিছে কিবা এটা সামথিং আনইউজুৱেল এবাউট দিছ হোল কেছ গতিকে গুৱাহাটী পুলিচৰ যিটো তদন্ত সেই তদন্তৰ অগ্ৰগতিত তেওঁ সন্তুষ্ট নহয় তেতিয়া ইন্দ্ৰাণী বৰুৱা মেডামে আমাক জনালে যে এই কেছটোৰ বিষয়ে এজন মানুহ আহিছিলে আৰু এই কেছটোৰ বিষয়ে তেওঁ অকণমান সন্দেহ আছে তো এই দুইটা মোক লগ কৰা আৰু ডিআইজি চিআইডি লগ কৰা তাৰ পিছত যেতিয়া আমি কেছটোলৈ আলোচনা কৰিলোঁ তেতিয়া এটা স্পেচিয়েল টিম বনোৱা হ'ল আৰু সেই স্পেচিয়েল টিম আমাৰ হেড কৰিছিলে এডিচিপি চেণ্ট্ৰেল কল্যাণ পাঠকৰ টিমটোৱে যেতিয়া বন্দনা কলিতাক লৈ আনিলে আকৌ সোধা পোছা কৰিবলৈ গোটেই ঘটনাৰ বিৱৰণীটো যেতিয়া তেওঁক বিৱৰণী দিবলৈ দিয়া হ'ল তেতিয়া আমাৰ আৰক্ষীৰ টিমটোৰ মনত অলপ সন্দেহ উপজিলে যে যিটো বিৱৰণ দিছে সেই বিৱৰণটো বিশ্বাসযোগ্য নহয় আৰু যেতিয়াই সন্দেহ হ'বলৈ আৰম্ভ কৰিলে এটাৰ পিছত এটাকৈ যেতিয়া কুৱেশ্যন আৰম্ভ হ'ল তেওঁ কৈ থকা কথাখিনিৰ লগত আমি পোৱা কথাখিনি মিলা নাই সেই তেতিয়া সন্দেহ ঘনীভূত হ'ল আৰু এটা সময়ত তেওঁ স্বীকাৰ কৰিলে যে শাহুৱেকক হত্যা কৰা হৈছে আৰু তেওঁৰ স্বামীকো হত্যা কৰা হৈছে কিন্তু তেওঁ নিজক বচাই ৰাখিছে তেওঁ কৈছে যে মোৰ স্বামীয়ে শাহুক হত্যা কৰি পেলাই মোক জনালে যে মই মাক আজি হত্যা কৰিলোঁ আৰু মই খঙৰ ভমকত মই মোৰ স্বামীক হত্যা কৰি দিলোঁ যে তই ইমান ভাল মানুহগৰাকী কিয় হত্যা কৰিলি এনেকুৱা বিভিন্ন ভাৰ্চন দিলে ভাৰ্চন দি শেষত তেওঁ ক'বলৈ বাধ্য হ'ল যে তেওঁ দুইজনৰ মৃত্যু হৈছে কিন্তু তেওঁ নিজকে এটাৰ পৰা বচাই ৰাখিলে অলপ ডিফেণ্ড দি থাকিল এই গোটেই ঘটনাটোত যেতিয়া সোধা হ'ল যে কোন কোন আছিলে শেষত ইণ্টাৰগেশ্যনত তেওঁ ক'বলৈ বাধ্য হ'ল এই বন্দনা কলিতা মহিলাগৰাকী যে তেওঁৰ লগত তেওঁৰ দুজন এছ'চিয়েট আছিলে ধন্তি ডেকা আৰু অৰূপ ডেকা ধন্তি ডেকাই টুৰিষ্ট কেব চলায় তেওঁৰ এখন হুণ্ডাই এক্সেণ্ট গাড়ী আছে আৰু অৰূপ ডেকাই শাক পাচলিৰ ব্যৱসায় কৰে আৰু দুয়োজনৰ লগত এওঁৰ বন্ধুত্ব খুব গাঢ় বন্দনা কলিতাৰ তেতিয়া ধন্তি ডেকাক আমি সেই ৰাতিয়ে তিনিচুকীয়া আৰক্ষীৰ সহায়ত তিনিচুকীয়াৰ পৰা আটক কৰোঁ আৰু অৰূপ ডেকাক আমি খানাপাৰাৰ পৰা আটক কৰোঁ যেতিয়া অৰূপ ডেকা আৰু ধন্তি ডেকাৰ ইণ্টাৰগেশ্যন কৰা হ'ল তেতিয়া সম্পূৰ্ণ ঘটনাটো পোহৰলৈ আহিলে যে তিনিওজনে মিলি প্লেণ্ড ৱেত এই গোটেই দুয়োটা হত্যাকাণ্ড সংঘটিত কৰিছে আৰু ২৬ জুলাইত শাহুৱেকৰ হত্যাকাণ্ড সংঘটিত হৈছে যিটো জু তিনিআলিত থকা ঘৰত আৰু ১৭ আগষ্টত নাৰেংগীত থকা ঘৰত এই অমৰজ্যোতি দিয়ে হত্যাকাণ্ড সংঘটিত সাংঘাতিক ধৰণৰ এটা কথা আমাৰ চকুত ধৰা দিছে মই এই কথাটো আপোনাক পালেই সুধিম বুলি ভাবিছিলোঁ যে এটা ঘটনা সংঘটিত হৈছে ২৬ জুলাইত আনটো ঘটনা ১৭ আগষ্টত ২৬ জুলাইত শাহুৱেকক তেওঁ হত্যা কৰিছে আৰু ১৭ আগষ্টত তেওঁ স্বামীক হত্যা কৰিছে অৰ্থাৎ মাতৃৰ হত্যা বা মাতৃৰ গোটেই কথাটোত পুত্ৰই অকণো অৱগত নাছিল বা এনেধৰণৰ গোটেই কথাটো কেনেকৈ সেইটো এটা ইণ্টাৰেষ্টিং কাৰণ আমি তদন্তত এতিয়া যি দেখিলোঁ যে পুত্ৰ অমৰজ্যোতিৰ লাইফষ্টাইলটো অলপ বেলেগ ধৰণৰ আছিলে আৰু এনেকুৱাও তথ্য পোহৰলৈ আহিছে যে তেওঁ অলপ নিচাযুক্ত দ্ৰব্যৰ সেৱন কৰিছিলে বিয়া হৈছিলে দুয়োজনৰ ১২ বছৰ আগতে আৰু বিয়া দুয়োটা পৰিয়ালৰে অমতত হৈছিলে শেষত শংকৰী দিয়ে যি শাহু তেওঁ দুয়োজনকে একচেপ্ট কৰে আৰু একেলগেও থাকিবলৈ লয় কিন্তু এই ল'ৰা অমৰজ্যোতিৰ যিটো লাইফষ্টাইল তেওঁ বদ অভ্যাস যিবিলাক আছে সেইবিলাকৰ কাৰণে স্বামী স্ত্ৰীৰ মাজতো অলপ কাজিয়া পেচাল হয় আৰু মাক পুতেকৰ মাজতো হয় আৰু শেষত মাকে অতিষ্ঠ হৈ পুতেক বোৱাৰীকৰ পৰা আঁতৰি তেওঁ জু তিনিআলিত থকা ঘৰত থাকিবলৈ গতিকে পুতেকৰ আহযাহ খুবেই কম আছিলে বুলি আমি গম পাইছোঁ মাকৰ লগত গতিকে মাকৰ কি হয় নহয় বা এই মাজৰ ২০টা দিনত তেওঁ নিজেই এই বন্দনাৰ হাতত প্ৰাণ হেৰুৱাৰ পূৰ্বলৈ মাকৰ বিষয়ে একো ৱাদিহেই নাপালে যে মাক আছে নে কি হৈ আছে এইটো খুব আচৰিত কথা ময়ো জাষ্টিফাই কৰিবলৈ দিগদাৰ পাইছোঁ যে কিয় সম্ভৱ হ'ব পাৰে তেওঁ বোধহয় মাকৰ খা খবৰেই লোৱা নাছিলে তেতিয়া কেনেকৈ আছে কি কথা
ঠিক আছে, মই আকৌ আপোনাৰ কাষলৈ আহিম। মই ডক্টৰ প্ৰদ্যুম্ন গোস্বামী আপোনাৰ কাষলৈ আহিছোঁ। এই এটা সময়ৰ ব্যৱধান, তাৰ পাছতে আমি দেখিছোঁ যিগৰাকী বন্দনা কলিতা, যিগৰাকী মূল অভিযুক্ত বন্দনা কলিতাই এনেধৰণৰ দুটাকৈ নৃশংস হত্যাকাণ্ড সংঘটিত কৰাৰ পাছত তেওঁ সত্যনাৰায়ণ পূজা পাতিছে, তেওঁ কামাখ্যা মন্দিৰলৈ গৈছে, তেওঁ গীতাৰ বাণী ইত্যাদি ফেচবুকত তেওঁ প্ৰফাইলত শ্বেয়াৰ কৰিছে, এনেধৰণৰ কথা বতৰা। আৰু আটাইতকৈ ডাঙৰ কথা, তেওঁ নিজকে অতি স্মাৰ্ট সজাই তেওঁ স্বয়ং আৰক্ষী আয়ুক্তগৰাকী ইয়াত বহি আছে, তেখেতৰ কাৰ্যালয়লৈ গৈছে। গতিকে কি ধৰণৰ কেনেধৰণৰ মানসিকতাৰ, কেনেধৰণৰ মন মগজুত কি ধৰণৰ চিন্তালৈ ঘূৰি ফুৰা এনেধৰণৰ অপৰাধ প্ৰৱণৰে ভৰপূৰ এগৰাকী আজিৰ তাৰিখৰ যুৱতী হ'ব পাৰে, এগৰাকী মহিলা হ'ব পাৰে? চাওক, প্ৰথম কথাটো হ'ল যে এইটো এটা স্বাভাৱিক মানসিক স্থিতিত কোনো মানুহে এনেকুৱা ধৰণৰ কাম কৰিব নোৱাৰে। যিহেতু কোনোবা এগৰাকী ব্যক্তিয়ে এনেকুৱা এটা কাম কৰিছে, এনেকুৱা নহয় যে সমাজখনক 100জন ব্যক্তিৰ 30জনে এনেকুৱা, সেইটোতো নহয়, হয়তো 1000জনত 1জন বা 2জন ওলায়। এটা স্বাভাৱিক মানসিক প্ৰবৃত্তিৰ নহয়, এটা অস্বাভাৱিক মানসিক প্ৰবৃত্তিৰ হয়। আৰু বিষয়টোৰ কাৰিকৰী দিশটো ইয়াত এগৰাকী মনোবিজ্ঞানী আছে আৰু আৰক্ষী আয়ুক্তগৰাকী মহোদয় নিজে আছে। তাৰপিছত আৰু বিষয়টোৰ কাৰিকৰী দিশটো মই কোৱাৰ প্ৰয়োজন নাই, গোটেই কাৰিকৰী দিশটো আছে। কিন্তু মই এটা বেলেগ প্ৰসংগহে ক'বলৈ ওলাইছোঁ যে আজিকালি এই অপৰাধ প্ৰৱণতা নহয়, মানে আপোনাৰ অপৰাধ প্ৰৱণতাটো এইটোতো এক্সট্ৰিম কেছ এটা, কিন্তু আজিকালি বৰ্তমান সমাজখনত মানে যিটো আমাৰ যুৱ প্ৰজন্ম বা আহিছে বা আজিৰ তাৰিখত যিখিনি মানুহ 40-45 বছৰ হৈছে, তেওঁলোকৰ মানসিক স্থিতিটো এটা বৰ বেলেগ ধৰণৰ এটা কথা। তেওঁলোকে ইমান এটা ডাঙৰ অপৰাধ কৰি নিদিয়ে, কিন্তু অনবৰতে তেওঁলোকৰ এটা বেলেগ এটা মানসিক স্থিতিত সোমাই থাকে। আপুনি যদি যিকোনো এটা কাৰণতে তেওঁ মানে যিকোনো এটা অনীতি কৰিবলৈ, যিকোনো অনীতি, সেই অনীতিটো কৰিবলৈ মানুহৰ মানে অনবৰতে যেন তেওঁলোকে তেনেকুৱা এটা কাম কৰি থাকিব বিচাৰে। সুবিধা নাপায় কাৰণেহে আচলতে নকৰে, সুবিধাটো পালে প্ৰত্যেক মানুহে সেই অনীতিটোত মানে সোমাই যাবলৈ বিচাৰিব, মানে যিকোনো এটা অনীতিত। ইয়াৰ কাৰণটো কি জানে, মোৰ বিশ্লেষণত কয় দেই, এই গোটেই বস্তুটো আমাৰ গোটেই প্ৰজন্মটো আচলতে খুব বেছি ব্যক্তিকেন্দ্ৰিক, আৰু আমি শিপাৰ পৰা গোটেই বস্তুটো আঁতৰি আহিছোঁ, বিচ্ছিন্ন হৈছোঁ। অলপ আগতে জয়শ্ৰী বাইদেৱে যিটো কথা ক'লে যে এটা সন্তানৰ তাৰ মানসিক স্থিতি প্ৰবৃত্তি কি হ'ব, গোটেই কথাটো নিৰ্ভৰ কৰে এখন ঘৰৰ লালন পালন পদ্ধতিৰ ওপৰত। এখন ঘৰত এটা সন্তানক যিদৰে ডাঙৰ কৰিছে সৰুৰ পৰা, তাৰ প্ৰত্যেকটো বস্তু, প্ৰত্যেকটো কথা মাক দেউতাকে সূক্ষ্মভাৱে বিশ্লেষণ কৰিছেনে নাই, আৰু মাক দেউতাকৰ অলক্ষিতে এটা সন্তানে তেওঁলোকক যিটো অবজাৰ্ভ কৰি থাকে যে মাক দেউতাকে এই ক্ষেত্ৰত কি কৰিছে। আজিৰ তাৰিখত মানুহবিলাকে কয় যে বৃদ্ধাশ্ৰমত বহুত ব্যক্তি আছে। মই কিন্তু সঁচা কথা কওঁ দেই, মই বৃদ্ধাশ্ৰমত যিসকল ব্যক্তি আছে তাত যদি আপুনি এছেছমেণ্ট এটা চলায়, মই সকলোৰে কথা কোৱা নাই, তাত এনেকুৱা বহুত ব্যক্তি ওলাব যিসকল ব্যক্তিয়ে নিজৰ পিতৃ মাতৃক ভালদৰে চোৱা নাছিল। ফলত মানে কথাটো হৈছে কি, মই যিটো দেখিছোঁ, মই মোৰ নিজৰ সন্তানক সেইটো, মোৰ সন্তানে মোক সেইটোৱে কৰিব। মই মোৰ পিতৃ মাতৃৰ পৰা যিটো পাইছোঁ, মই মোৰ পিতৃ মাতৃকো সেইটোৱে কৰিম। কথাটো হৈছে কি, এটা প্ৰচেছ, গোটেই বস্তুটো এটা প্ৰচেছ। আজিকালি গোটেই লালন পালন পদ্ধতিটো শিপাৰ লগত বিচ্ছিন্ন। এতিয়া আমাৰ বেছিভাগ আপুনি গুৱাহাটী মহানগৰীখনতে যিমান মানে ব্যক্তি আছে, যিমান মানুহ আমি আছোঁ, আমিবিলাকে আছোঁ, আজি দিগন্তদাহঁতো আছে, আমি চব গাঁৱৰ পৰা আহি আছোঁ। আমিবিলাকে আমাৰ নিজৰ সন্তানক, নিজৰ পৰিয়ালটোক আমি সেই সংস্কাৰটো, সেই সংস্কৃতিটো আমি কেনেদৰে দিছোঁ। গাঁৱৰ ঘৰখনলৈ বুলি ক'লে, সেই অঞ্চলটোলৈ বুলি ক'লে, মাক দেউতাক সন্মান, বিহুটোত আজিৰ তাৰিখত বিহু বুলি ক'লে, বিহুটো আমি মাঘ বিহু, আজিকালি কি হৈছে, বিহু মানে উৰুকাৰ দিনাখন মদ চদ কিবা কিবি খোৱাটোহে বেছি। কিন্তু যিকোনো এটা বিহুত এটা পৰম্পৰা যে আমি ডাঙৰক সেৱা কৰোঁ, এই পৰম্পৰাটো আজিৰ তাৰিখত সৰু সৰু ল'ৰা ছোৱালী, যিবিলাক ল'ৰা ছোৱালী গৈ আছে, কিমানে এই পৰম্পৰাটো একদম নিশ্চিতভাৱে 100%, তই বিহুটো আহিল মানে আন্তৰিকতাৰে তই আহিল মানে তই তোৰ মা দেউতাকে নহয়, মা দেউতা, ককা আইতা, খুৰা খুৰী সকলোকে সেৱাটো কৰিবই লাগিব। এটা এটা বাইণ্ডিং কিমান ফেমিলিত আছে। তাৰমানে যিকোনো এটা কথা যদি আপুনি চাই দেখিব যে আমাৰ সেই লালন পালন পদ্ধতিটো, কৃষ্টি সংস্কৃতি, যিকোনো এটা কথা আমি সদায় পৰিয়ালটোত আৰম্ভ হয়। আজি দুৰ্নীতি, কৰাপশ্যনৰ কথা আজি কৈ আছে, ইমান কৰাপশ্যন হৈছে। আমি IAS অফিচাৰজন, IPS অফিচাৰজন, মিনিষ্টাৰজনৰ কৰাপশ্যনটো দেখিছোঁ, কিন্তু গাখীৰত পানী মিহলোৱা গোৱালজনৰ কৰাপশ্যনটো দেখিছোঁনে? ছাগলীক যে নেফথেলিন খুৱাই পানী খুৱাই, সেইটো কৰাপশ্যন নহয় নেকি? আপোনাৰ মাছ বেপাৰীটোৰ কৰাপশ্যনটো আমি দেখিছোঁনে? এগুচি পাণ যেতিয়া বজাৰত বেচিবলৈ দিয়ে, ওপৰৰ পাণ দুখিলা ডাঙৰ পাণ দিয়ে আৰু ভিতৰত সৰু পাণ সোমোৱাই দিয়ে, সেইটো কৰাপশ্যন নহয় নেকি? তাৰমানে আমাৰ প্ৰত্যেকৰে মানসিকতাত এই বস্তুটো আছে। আজি কোনোবাই পাইছে 1 কোটি টকা খাইছে, কোনোবাই পাইছে 10 টকা খাইছে। তাৰমানে সুবিধা পালে আমি অনীতিটো কৰিব পৰা মানসিকতা আমাৰ প্ৰত্যেকজন মানুহৰ মাজত অন্তৰ্নিহিত হৈ আছে। এইটো এটা এক্সেপশ্যনেল কেছ, কিন্তু আপুনি যদি এটা এছেছমেণ্ট চলাই দেখিব, প্ৰত্যেকজন মানুহে যিকোনো এটা অনীতিত লিপ্ত হ'ব বিচাৰে। আৰু এই অনীতিত লিপ্ত হোৱাৰ আপুনি যদি বেছিক কথাটো আছে, গোটেই ভিতৰৰ কথাটোলৈ যায় দেখিব যে তাৰ যিটো
কৃষ্টি সংস্কৃতি বা কালচাৰ লৈ পেলাই যিখন ঘৰত সেই সন্তানটো ডাঙৰ হৈছে যিটো পদ্ধতিগতভাৱে সি ডাঙৰ হৈছে শিক্ষাটো আছে কিন্তু এটা কথা কওঁ আপোনাক মানুহে কয় যে শিক্ষাৰ অভাৱ অকল শিক্ষাৰ অভাৱে নহয় কিন্তু আজি যাদৱ পায়েং ডাঙৰীয়া মই বহুতৰ এই কথাটো উদাহৰণ দিম মানুহে কয় শিক্ষা নহ'লে মানুহৰ একো নহয় যাদৱ পায়েঙতকৈ বিজ্ঞান মনস্ক ব্যক্তি আছে নেকি অসমত গতিকে বিজ্ঞান মনস্কতা চাইণ্টিফিক টেম্পাৰ্টমেণ্ট এটা আপোনাৰ থাকিবলৈ শিক্ষা নালাগে এখন অশিক্ষিত ব্যক্তিও সেই সংস্কৃতিবান হ'ব পাৰে কিন্তু তেওঁৰ সেই গোটেই পদ্ধতিগতভাৱে আজি যাদৱ পায়েঙৰ ছোৱালীজনী এদিন আমাৰ ঘৰত আহি পেলাই ৰাতিপুৱা সোমাইছিলি কি ব্যৱহাৰ তাই কি কথা কি বতৰা ইমান ভাল লাগে তাই এতিয়াও কণ্টেক্টত থাকে গতিকে এই কথাবিলাকে গোটেই পৰিস্থিতিটো হৈছে গতিকে আমাৰ এই জেনেৰেশ্যনটো বৰ্তমান আৰু মানসিক স্বাস্থ্যৰ ক'ৰবাত আমাৰ মানসিক স্বাস্থ্যৰ বিষয়টো আমি নহয় মানসিক স্বাস্থ্যটো আমি পৰিহাৰ কৰিছোঁ আৰু ৰাজদীপ দা আৰু এটা এইখিনিতে আৰু এটা মই এটা বিৰতি লৈ লওঁ মই আকৌ আহি আছোঁ এটা বাণিজ্যিক বিৰতি লৈ লওঁ বাণিজ্যিক বিৰতিৰ পাছতো আমাৰ এই আলোচনা অব্যাহত থাকিব ডিব্ৰুগড়ৰ পৰা গায়ত্ৰী গগৈ ডাঙৰীয়া নি আছে তেখেতৰ হাতত বেছি সময় নাই মই তেখেতৰ কাষলৈ যাম লগতে অৰ্চনাৰ কাষলৈ আহিম তাৰ পূৰ্বে এটা চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ এটা চমু বাণিজ্যিক বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম আপোনালোকে চাই আছে আজিৰ পৰ্যবেক্ষণ এটা স্পৰ্শকাতৰ বিষয় এটা শিহৰণকাৰী ঘটনা সন্দৰ্ভত আমি কথা পাতিছোঁ মানসিক স্বাস্থ্যৰ প্ৰসংগটো আনিছিলোঁ গতিকে মই অৰ্চনা বৰঠাকুৰ আমাৰ মাজত আছে অৰ্চনা মই আপোনাৰ কাষলৈ আহিছোঁ এই বিষয়টোৰ সম্পৰ্কত আচলতে আজিৰ এই আলোচনাটোত জয়শ্ৰী তেখেত আৰু আমাৰ আৰক্ষী আয়ুক্ত মহোদয়ে যিখিনি কথা ক'লে তাৰপিছত মই ক'ব বিচৰা কথাটো হৈছে আমাৰ যিটো সামাজিক ভেটি তাৰ ওপৰত বহুত কথা নিৰ্ভৰ কৰে আমেৰিকাত আমি সকলোৱে জানো যে বিভিন্ন সময়ত স্কুলৰ ভিতৰত মানে এনেকুৱা গুলীবৰ্ষণ হয় ল'ৰা ছোৱালী নিহত হয় ঢুকায় তেনেকুৱা এজন ল'ৰাক সোধা হৈছিল যে তোমাৰ সমনীয়া মৃত্যু যন্ত্ৰণা ছটফটাই থাকোঁতে তোমাৰ দুখ লগা নাছিল তেতিয়া তেওঁ উত্তৰ দিছিলে যে পেইনটো মোৰ হোৱা নাই মানে সেই যে গুলি লগা আঘাতটো মোৰ বুকুত লগা নাই গতিকে মই একো যন্ত্ৰণা ফিল কৰা নাই এই গোটেই কথাটোত বহুতখিনি কথা আচলতে সোমাই আছে আজি আমি অপৰাধটো দেখিছোঁ আৰু নিশ্চিতভাৱে ইমান ভয়ানক এটা ঘটনা যে আমি আমাৰ চৌপাশে আৰু তেনেকুৱা কেনেধৰণৰ মানুহৰ সৈতে হয়তো আমি উঠা বহা কৰি আছোঁ এই মুহূৰ্তটো আমি গম নাপাওঁ কাৰণ যিগৰাকী মহিলাই এই ঘটনাটো কৰিছে তেখেতৰ ছ'চিয়েল মিডিয়া প্ৰফাইল চাই অবাক হৈছোঁ যে সকলো কাম ইমান স্বাভাৱিকভাৱে কৰি আছিলে কিন্তু এই গোটেই কথাটো তেখেতে আমাৰ মনোবৈজ্ঞানিক জয়শ্ৰী তেখেতে কোৱাৰ দৰে মই বিশ্বাস কৰোঁ যে অপৰাধ এটা কৰিবলৈ যাওঁতে এইটো এটা বহুত দীঘলীয়া আচলতে প্ৰক্ৰিয়া আৰু অপৰাধী এজন জন্মতে কেতিয়াও অপৰাধী হৈ নাহে গোটেই প্ৰচেছটোত আৰু কি কথা জড়িত হৈ আছে তেওঁৰ আপব্ৰিঙিং কেনেকুৱা আছিল তেওঁৰ নেইবাৰহুড তেওঁ ওচৰ চুবুৰীয়াৰ মাজত তেওঁ তেনেকুৱা ধৰণৰ কিবা প্ৰভাৱ দেখিছিল নেকি তেওঁ বুলিঙৰ শিকাৰ হৈছিল নেকি বা আন কিছুমান তেওঁৰ ওপৰত তেনেকুৱা এবিউচিভ কিছুমান আচৰণ হৈছিল নেকি শৈশৱতে হওক বা বিভিন্ন সময়ত হওক বা আন কিছু কথাও থাকে যে এই আমাৰ একমাত্ৰ ছোৱালীজনীয়ে বিচাৰিছে কিবা কিবি বস্তু লাগ বুলি ক'লে দিয়া আৰু এটা সময়ত দেখা গ'ল যে তেওঁ প্ৰেম বিবাহ হৈছে বুলি কৈছে আৰু সেই প্ৰেম বিবাহ হোৱাৰ পিছত তেখেতৰ হাজবেণ্ডৰ যিটো স্বভাৱ চৰিত্ৰৰ বিষয়ে আৰক্ষী আয়ুক্ত মহোদয়েও যিখিনি কথা জানি এই মুহূৰ্তত ক'লে বা আমিও বিভিন্ন সময়ত দেখিলোঁ আজিৰ দিনটোত যেতিয়া মানে এটা সম্পৰ্কত থকাৰ পিছত তেওঁৰ পাৰ্টনাৰে তেওঁৰ লগত এনেকুৱা ধৰণেৰে হয়তো মানে বিভিন্ন আচৰণ কৰিলে যাৰ ফলত হয়তো মানুহগৰাকীৰ মানসিকতাত ইতিমধ্যে তেওঁ যিহেতু কিছু নেগেটিভ ইম'শ্যন কণ্ট্ৰল কৰিব নোৱাৰা এগৰাকী মানুহ যেনে মোৰ লাগিছে আৰু তাৰ ফলত তেওঁৰ সেই মানসিকতাটো বেছি দৃঢ় হৈ পৰিল যে যিকোনো প্ৰকাৰে মই এওঁৰ পৰা নিষ্কৃতি পাব লাগে আৰু এটা কথা কোৱা হৈছে যে শাহুৱেকে তেওঁক ছাপোৰ্ট কৰিছিল সমৰ্থন কৰিছিল এতিয়া কথা হৈছে তেওঁ শাহুৱেককো কিয় হত্যা কৰিলে হয়তো ইয়াত আৰু এনেকুৱা কথাও থাকিব পাৰে যে তেওঁ যেতিয়া তেওঁ এটা কোট শ্বেয়াৰ কৰা দেখিছিলোঁ যে ভুল সময়ত মানে প্ৰিয় কোনোবা মানুহ যেতিয়া ওচৰলৈ আহে এনেকুৱা ধৰণৰ এটা তেওঁ শ্বেয়াৰ কৰিছে তেওঁৰ যিবিলাক ৰিলেশ্যনশ্বিপ সেই ৰিলেশ্যনশ্বিপবিলাক হয়তো তেওঁৰ এনেকুৱা ধৰণৰ মানসিকভাৱে তেওঁ যেতিয়া একেবাৰে সুস্থিৰ নথকা অৱস্থাত তেওঁৰ জীৱনলৈ আহিছে তেওঁ অনুভৱ কৰিছে এয়াই কিজানি ভাল পোৱা সেনেকুৱা মানুহৰ লগত থকাৰ পিছত তেওঁৰ মানসিকতাত
সেই মানুহৰ মানসিকতাৰ প্ৰভাৱো যথেষ্টখিনি আহি পৰে আৰু মই আকৌ এবাৰ কৈছোঁ যিহেতু নেগেটিভ ইম'শ্যন কণ্ট্ৰল কৰিব নোৱাৰা মানুহৰ সদায় এনেকুৱা হষ্টাইল হৈ পৰাৰ বহুত টেণ্ডেঞ্চি থকা দেখা যায় বিভিন্ন সময়ত এইটো দেখা গৈছে গতিকে তেওঁক এই গোটেই কাৰকবিলাকে তেওঁক তৈয়াৰ কৰিছে যেন মোৰ লাগিছে আৰু এইটোক এদিনৰ নহয় এইটো এটা লং প্ৰচেছ তেওঁৰ যদি চাইল্ডহুডৰ বিষয়ে জানিব পৰা যায় তেওঁৰ স্কুলত কেনেকুৱা আছিল তেওঁৰ বিভিন্ন সময়ত তেওঁৰ আচৰণ কেনেকুৱা আছিল এই বিষয়ে গোটেই যদি ষ্টাডি কৰা যায় এই কথাটোৱে ওলাব যে সম্পূৰ্ণ মেণ্টেল ইলনেছৰ এটা কথা এইটো এটা আৰু নিশ্চয় বিচাৰ প্ৰক্ৰিয়াৰ ক্ষেত্ৰত আইনে বিচাৰ কৰিব কিন্তু আমি চাব লাগিব যে মেণ্টেল ইলনেছৰ ক্ষেত্ৰত আমি কিমান এলাৰ্ট ঠিক আছে হয় মই আকৌ কথা পাতিম আপোনাৰ সৈতে মই যেহেতু আৰক্ষী আয়ুক্ত মহোদয় আমাৰ সৈতে আছে আৰু বেছি সময় তেখেতে দিব নোৱাৰে মই তেখেতৰ কাষলৈকে আহিব খুজিছোঁ তাৰ পাছত মই ক্ষমা বিচাৰিছোঁ মই গায়ত্ৰী গগৈ ডাঙৰীয়ানী মই এটা বিৰতিৰ পাছতহে আপোনাৰ কাষলৈ যাব পাৰিম তেখেতক বিদায় দিয়াৰ পাছত মই আপোনাৰ কাষলৈ আহিছোঁ এতিয়া কথাটো হ'ল যে আমি গুৱাহাটী মহানগৰীখনত এনেধৰণৰ বহু ঘটনা দেখিছোঁ আমি যদি বৰাগাঁৱৰ এটা ঘটনা মোৰ মনত পৰিছে য'ত স্বামীক হত্যা কৰি বস্তাত ভৰাই থৈছিল তেনেধৰণৰ ঘটনা এইবোৰ আগত ঘটি যোৱা ঘটনা তেনেধৰণৰ ঠাই বিশেষে কিছু ঘটনা সংঘটিত হৈ আহিছে আৰু মহানগৰীখনত এই ঘটনাবোৰে আমাক সকলোকে আমাক চিন্তাত পেলাইছে আপুনি আৰক্ষী আয়ুক্ত হিচাপে দায়িত্ব লোৱাৰ পিছত যিকেইটা গোচৰ আজি পোহৰলৈ আহিল যিকেইটা তদন্ত যি য'ত লেহেমীয়া হৈছিল খৰতকীয়া হ'ল আজি যিসকল জড়িত তেওঁলোকক আপোনালোকে কৰায়ত্ব কৰিছে কিন্তু ক'ৰবাত নহয় ক'ৰবাত আমি অনুভৱ কৰোঁ এবাৰ আপুনি যেতিয়া বিহুৰ সময়ত এটা পোষ্ট বা আপুনি এটা কথা কওঁতে সেই সময়ত কিছু কথাটোক লৈ নেতিবাচক আলোচনা ইত্যাদি হৈছিল কিন্তু ক'ৰবাত নহয় ক'ৰবাত আমি অনুভৱ কৰোঁ আমি ইয়াত পৰিয়ালসমূহ যি একক পৰিয়ালৰ গোটেই ধাৰণাটোক লৈ আমি আজি সেই মহিলাগৰাকী য'ত আছিল ওচৰে পাজৰে নিশ্চয় মানুহ আছিল মানুহগৰাকী ইমান দিন নাই ওচৰে পাজৰে পৰিয়ালসমূহৰ খবৰ নথকা বা তেওঁ খবৰ কৰিবলৈ অকণো চিন্তা নকৰা বা মনলৈ সেই ধাৰণাটো নহা পুতেকে মাকনো কেনেকৈ আছে ঠিক আছে সম্পৰ্ক বাৰু বেয়া মাক পুতেকৰ সম্পৰ্ক বৰ বেছি তেওঁলোকৰ মাজত অকণমান চিন্তাৰ তফাত আছিল বা আতিশয্য ইত্যাদি আছিল যে কি নহওক এবাৰ হ'লেও ভুলতে হ'লেও মাকনো আজি 20 দিনে কি কৰি আছে এবাৰ খবৰ ল'বলৈ এই যে এখন সমাজখনৰো যে এটা ভূমিকা থাকিব লাগিব আৰক্ষীৰ সমান্তৰালভাৱে কাৰণ আৰক্ষীয়ে প্ৰতি ঘৰৰ সন্মুখত গৈ পহৰা দি থাকিব নোৱাৰে গতিকে এই কথা বতৰাবোৰক লৈ আপোনালোকে কিবা চিন্তা কৰিছেনে কাৰণ জনতাৰ সৈতে যিহেতু আৰক্ষীৰ এটা সম্পৰ্ক ৰাখি আগবাঢ়িব লাগিব কেনেধৰণৰ চিন্তা কৰিছে অপৰাধ কেইবা ধৰণৰ থাকে এটাটো হ'ল যি পাব্লিক প্লেছত যিটো অপৰাধ হয় বা ঘৰৰ বাহিৰত যিটো অপৰাধ হয় আৰু এনেকুৱা ধৰণৰ অপৰাধ প্ৰতিৰোধ কৰিবলৈ আৰক্ষী বিভাগে ব্যৱস্থা লয় বাহ্যিক ব্যৱস্থা যিটো কিন্তু বহুতো অপৰাধ দেখা যায় যে ঘৰৰ চাৰিবেৰৰ ভিতৰত হয় সেই ঘৰৰ চাৰিবেৰৰ ভিতৰত হোৱা অপৰাধখিনি প্ৰতিৰোধ কৰাটো আৰক্ষী বিভাগৰ কাৰণে যথেষ্ট কঠিন যিখিনি গাৰ্হস্থ হিংসা হয় সেইখিনি ঘৰৰ চাৰিবেৰৰ ভিতৰত হয় সেইখিনি আৰক্ষী বিভাগে প্ৰতিৰোধ কৰিব ইচ্ছা কৰিলেও যথেষ্ট কঠিন হয় এই যিটো বৰ্তমানৰ ঘটনা সেই ঘটনাটো ঘৰৰ পৰিয়ালৰ এজন সদস্যই সংঘটিত কৰা ঘটনা আৰু পৰিয়ালৰ যিখিনি তেওঁলোকৰ মাজত সম্পৰ্ক তাত দেখা গ'ল যে সেই সম্পৰ্কখিনি ক'ৰবাত ঘূণে ধৰিছিলে আৰু সেই ঘূণে ধৰাৰ ফলতেই এনেকুৱা এটা ঘটনা সংঘটিত হ'ল মাতৃৰ মৃত্যু হোৱাৰ 15-16 দিনৰ পিছতো পুত্ৰই গম নাপালে বা এবাৰো খবৰ ল'বলৈ নগ'ল মাক কেনে আছে বুলি এতিয়া আপুনি উল্লেখ কৰিলে যে যিটো নগৰীয়া জীৱন আমাৰ গঢ় লৈ উঠিছে বা গাঁৱতো আজিকালি লাহে লাহে গাঁৱৰ যিটো বান্ধোন আছিলে সেই বান্ধোনটো ক'ৰবাত অলপ শিথিল হৈছে একক পৰিয়াল হৈছে ইঘৰে সিঘৰৰ লগত যিটো আগৰ অহা যোৱা আছিলে একাত্মতা আছিলে সেইটো ক'ৰবাত অলপ কমিছে এতিয়া কিয় কমিছে মই আৰক্ষী বিষয়া হিচাপে ক'ব নোৱাৰিম এজন ছ'চিয়লজিষ্ট বা তেনেকুৱা ধৰণৰ এক্সপাৰ্ট ব্যক্তিয়েহে ইয়াৰ কাৰণখিনি ভালদৰে এনালাইচিছ কৰিব পাৰিব কিন্তু মই আৰক্ষী বিভাগৰ এজন বিষয়া হিচাপে এটা কথা ৰাইজক অনুৰোধ জনাম যে নিজৰ চকু কাণ যাতে খুলি থয় আৰু ওচৰ চুবুৰীয়াৰ লগত কি সংঘটিত হৈ আছে সেইখিনি যাতে অলপ বাছ বিচাৰ কৰে আৰু অলপ যদি কিবা আনইউজুৱেল দেখা যায় তেতিয়াহ'লে আৰক্ষীৰ ওচৰ চাপক আৰু আৰক্ষী বিভাগক জনাওক আমাৰ আগৰ প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান কুল শইকীয়া ডাঙৰীয়া এটা সুন্দৰ কথা কৈছিলে যে আগতে CCTV আছিলে আমাৰ ওচৰ চুবুৰীয়া তেওঁলোকে আমাক নিৰীক্ষণ কৰি আছিলে আমাৰ ভাল বেয়া সকলো চাই আছিলে কিন্তু
আজিকালি সেই CCTV আঁতৰি গ'ল আৰু মেকানিকেল CCTV আমি লগালোঁ কিন্তু সেই CCTVৰ পৰা যিটো প্ৰতিৰোধ ব্যৱস্থা সেই প্ৰতিৰোধ ব্যৱস্থাটো ইমান ফলপ্ৰসূ হোৱা নাই হয় কৰবাত সামাজিক অৱক্ষয় হৈছে অপৰাধ প্ৰৱণতা বাঢ়িছে কাৰণখিনি বিশ্লেষণ মই ইমান ভালকৈ কৰিব নোৱাৰিম কিন্তু এটা কথা যে জনসাধাৰণ সচেতন হ'ব লাগিব জনসাধাৰণ এলাৰ্ট থাকিব লাগিব আৰক্ষীয়ে আমি যিখিনি আমাৰ দায়িত্ব সেই দায়িত্বখিনি ভালদৰে পালন কৰিব লাগিব আৰু জইণ্টলি আমি আমাৰ যিটো উদ্দেশ্য যে শান্তি প্ৰদান কৰা সমাজখনক অপৰাধীৰ বিৰুদ্ধে শাস্তি প্ৰদান কৰা আইনৰ যোগেদি আৰু এটা সুস্থ পৰিৱেশ যাতে সমাজত সৃষ্টি হয় তাৰ কাৰণে আমি জইণ্টলি কাম কৰিব লাগিব আৰু আমি যদি জইণ্টলি কাম কৰোঁ আমি সফল হ'ম হয় মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ অতি ব্যস্ততাৰ মাজত আপুনি আমাৰ ষ্টুডিঅ'লৈ আহিলে এইখিনি কথা ক'লে মই আপোনাক ধন্যবাদ জনাইছোঁ আৰু আপোনাক বিদায় যিহেতু দিব লাগিব এটা বাণিজ্যিক বিৰতিৰ পাছত আমি আকৌ উভতি আহিম এই অনুষ্ঠানৰ মাজলৈ আমি তাৰ পৰা পোনেই আমি গায়ত্ৰী গগৈ ডাঙৰীয়া নি আপোনাৰ কাষলৈ যাম এটা সমূহ বাণিজ্যিক বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম আপোনালোকে চাই আছে আজিৰ পৰ্যবেক্ষণ আমি যিটো বিষয়ক লৈ কথা পাতিছোঁ আৰক্ষী আয়ুক্তগৰাকী ইতিমধ্যে বিদায় লৈছে আৰু তেখেতেও যথেষ্টখিনি কথা আজি আমাৰ সৈতে বিনিময় কৰিছে সমাজখনলৈ বাৰ্তা এটা এৰিব খুজিছে ডক্টৰ গায়ত্ৰী গগৈ এগৰাকী জ্যেষ্ঠ চিকিৎসক আমাৰ সৈতে সংযুক্ত হৈ আছে ডিব্ৰুগড়ৰ পৰা মই আপোনাৰ কাষলৈ আহিছোঁ এই যে কথা বতৰাবোৰ যেতিয়া চলি আছিল আজি পুৱাৰ পৰা যেতিয়া বা বাতৰিসমূহ চলি আছে তেতিয়া কিছু কথা চৰ্চালৈ আহিছে আমি শ্ৰদ্ধাৰ ঘটনাটো নিকিত যাদৱৰ ঘটনাটোলৈ কথা পাতিলোঁ তাৰ লগতে চৰ্চালৈ আহিছে যে এই ঘটনাবোৰ হ'বলৈ পায় কিয় তেখেতে কৈছে যে এইটো এটা আমাৰ যিহেতু এণ্টি ছ'চিয়েল পাৰ্চনেলিটি ডিছঅৰ্ডাৰ এটা আমাৰ যদি মনোবিজ্ঞানৰ ভাষাত আমি তেনেধৰণে কওঁ একে সময়তে মানুহৰ মুখত সাধাৰণতে উচ্চাৰিত হোৱা বিষয়টো হৈছে প্ৰেম পৰকীয়া প্ৰেম নে ধন সম্পত্তিৰ লোভ নে আন কিবা এনেধৰণৰ কথা বতৰা গতিকে আমি জীৱন ধাৰণৰ কাৰণে যিখিনি পাওঁ সেইখিনিৰ উপৰি যেতিয়া আমাৰ উচ্চাকাংক্ষা ক্ৰমাৎ বাঢ়ি যায় তেতিয়াও এনেধৰণৰ ঘটনাবোৰ বৃদ্ধি পাব পাৰে বুলি ধাৰণা কৰা হয় আপোনাৰ দৃষ্টিত আমাৰ সমাজখনত এই ধৰণৰ নোহোৱা নোপজা ঘটনা কিয় সংঘটিত হ'বলৈ পাইছে বুলি আপুনি ভাবে হয় ৰাজদীপ অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়লৈ আজি আপোনালোকে আলোচনা কৰিছে ইয়াত যেতিয়াই আজি ইয়াৰ বাতৰিটো আহিছিলে আৰক্ষী আয়ুক্তই যেতিয়া সংবাদমেল দিছিলে ঘটনাবোৰ একেৰাহে গোটেই দিনটো টেলিভিছনৰ পৰ্দাত আহিছে তেতিয়া এই কথাটোৱে মনলৈ আহিছে যে মানুহে বাৰু জীৱনৰ পৰা কি বিচাৰে মানুহে জীৱনৰ পৰা কি বিচাৰে নিজৰ জীৱনটো কেনেকুৱা হোৱাটো বুলি আচলতে এটা ধাৰণা কৰি লয় সেই প্ৰশ্নটো মোৰ খুবকৈ মনলৈ আহিছিল এতিয়া জয়শ্ৰী বুঢ়াগোহাঁয়ে যিটো কথা কৈছে যে তেখেত মানসিকভাৱে সেইটো হয়েই যে তেখেত মানসিকভাৱে যে বিকাৰগ্ৰস্ততাত ভুগিছিল সেই কথাটো হয় আৰু কিন্তু সেই অৱস্থাটো পালে কেনেকৈ সেই অৱস্থাটো নিশ্চয় ইয়াত যিটো কথা পদুম্ন আৰু অৰ্চনা ইতিমধ্যে ধুনীয়াকৈ ব্যাখ্যা কৰিছে যে আমাৰ সমাজখন আমাৰ সমগ্ৰ সমাজখনে আচলতে মূল্যবোধৰ অৱক্ষয় এই এটা স্খলনত ভুগিছে যে আমি গোটেই সমাজ হিচাপে যিবোৰ কথাত আমি প্ৰাধান্য দিব লাগে সেই প্ৰাধান্য দিছোনে আজি যিগৰাকী মহিলাই এই কাণ্ডটো সংঘটিত কৰিলে এজন মোৰ দৰে চিকিৎসকৰ ওচৰলৈ আহিলে মই তেওঁক সম্পূৰ্ণ সুস্থ বুলি ক'ম কিন্তু আমিতো জানো যে তেওঁ সম্পূৰ্ণ অসুস্থ যদি স্বাস্থ্যৰ সংজ্ঞা আজি আপুনি সোধে আমি সকলোৱে জানো যে তেওঁ শাৰীৰিকভাৱে সুস্থ হ'ব লাগিব মানসিকভাৱে সামাজিকভাৱে 21 কিলোমিটাৰ খোজ কঢ়া তেওঁ মাৰাথনত অংশগ্ৰহণ কৰা তেওঁৰ জিমলৈ যোৱা তেওঁ আধ্যাত্মিকতাৰ চিন্তাও প্ৰদৰ্শন কৰিছে হয় বাহ্যিকভাৱে তেওঁ সুস্থ দেখাত হয় গতিকে বাহ্যিকভাৱে সুস্থ আৰু আধ্যাত্মিকভাৱে এতিয়া আৰু এটা কথা আহিলে স্পিৰিচুৱেল হেল্থ গতিকে আমি দেখিলোঁ তেওঁ একমাত্ৰ শাৰীৰিকভাৱে সুস্থ আছিলে তেওঁ মানসিকভাৱে সামাজিকভাৱে আৰু আধ্যাত্মিকভাৱে যে তেওঁ
আজি যদি আমি ইয়াত বহি এই কথাবোৰ পাতিছোঁ তাৰমানে এই কথাই আমাৰ আত্মাত আঘাত কৰিছে আমাৰ আত্মাত হাহাকাৰ কৰি তুলিছে যে কি হ'বলৈ গৈ আছে কালিলৈ আমাৰ ল'ৰা ছোৱালী আমাকো এনেকুৱা ধৰণেই হয়তো কোনোবাই আক্ৰমণ কৰিব নহয় জানো গতিকে আমাৰ এতিয়া এই যে ধাৰণাটো যে এগৰাকী ধুনীয়া মহিলা বা ছোৱালী আজি আপুনি যিমান মেট্ৰিমনিয়েল সাইটত বা কোনোবাই নিজৰ ল'ৰাৰ কাৰণে যদি ছোৱালী বিচাৰিছে তেওঁ কেনে ধৰণৰ ছোৱালী বিচাৰিছে তেওঁ সদায় এগৰাকী ধুনীয়া লাহি পাহি তেওঁ ল'ৰাৰ লগত মিলা এনে ধৰণৰ চৰ্ত গুটেখিনি বান্ধি দিছে য'ত একমাত্ৰ শাৰীৰিক তেওঁ দেখিবলৈ কেনেকুৱা হেতু দেখা গৈছে বা তেওঁ টকা পইচা চাকৰি ঘৰত কোন মানুহ আছে এনেকুৱা দৃষ্টিভংগীৰ পৰা তেওঁক চোৱা হৈছে কিন্তু কোনোবাই জানো আজি কৈছে আপুনি ভাবকচোন যে এজনী ভাল মনৰ ছোৱালী যি ছোৱালীজনীয়ে মোৰ ল'ৰাটোক ভাল পাব পাৰিব মোৰ ঘৰখনক গ্ৰহণ কৰিব পাৰিব আমাৰ ঘৰখনৰ মূল্যবোধক গুৰুত্ব দিব পাৰিব গতিকে তেনেকুৱা এগৰাকী ভাল মনৰ বোৱাৰী গতিকে তেওঁ দেখাত বাহ্যিকভাৱে কেনেকুৱা হয় তেওঁ শাৰীৰিকভাৱে সুস্থ হ'ব লাগিব এইকেইটা যদি চৰ্তটো কোনেও দিয়া নাই একমাত্ৰ আমি যিটো যিটো ভোগ বিলাসৰ জীৱনৰ লগত সম্পৰ্ক থকা কথাবোৰ আমি বেছিকৈ বিশ্লেষণ কৰিছো মই জীৱনৰ পৰা কি বিচাৰো এই কথাটো ভিতৰৰ পৰা মানুহ এগৰাকী যে আজি এই কথাটো হ'বলৈ পালে তেওঁ নিজৰ ভিতৰৰ যিগৰাকী মানুহ আছিলে সেইগৰাকী মানুহ তেওঁ এগৰাকী সুস্থ মানুহ সৃষ্টি কেতিয়াও হোৱা নাছিলে আমি মানুহ দিগন্ত বৰাই হেতু কৈছে আমি এজন বাহিৰত এজন মানুহ ভিতৰত এজন মানুহ আৰু ভিতৰৰ মানুহজন সেই মেণ্টেল হেল্থ সোশিয়েল হেল্থ এণ্ড স্পিৰিচুৱেল হেল্থৰ পৰা হয় আজি যদি মই কাৰোবাক মিছা কথা ক'ব নোৱাৰো এতিয়া মোৰ ওচৰৰ ঘৰৰ কাৰোবাৰ খুব বেমাৰ হৈছে মোৰ কিবা এটা ক'বলৈ যাবলৈ দেৰি হৈছে মই কিবা এটা পাবগৈ লাগে কিন্তু তেওঁক মই মিছা কথা ক'ব নোৱাৰো যে এতিয়া মই কিবা এটা হৈ আছে মই নাযাওঁ মই জানো যে কেলে তেওঁ যিটো পেইন তেওঁ যিটো কষ্ট অৰ্চনাই অলপ আগতে ক'লে যে সেই মানুহগৰাকী মোৰ নেইবাৰগৰাকী তেওঁ হাজবেণ্ড নাই অকলে থাকে তেওঁ ৰাতি কিবা এটা হৈছে মোৰ টোপনি ক্ষতিৰ কাৰণেই মই কিবা এটা বাহানা দেখাই তেওঁক যদি চাবলৈ নেযাওঁ মোৰ আত্মাত আঘাত লাগিব তাৰমানে কি এইটো মোৰ সেই উপলব্ধিবোৰ লাগিব মানুহৰ সেই উপলব্ধিবোৰ লাগিব আমি যন্ত্ৰৰ দৰে নিশ্চয় হ'ব নোৱাৰো উপলব্ধিবোৰ মানুহক লাগিব মই জীৱনটোত কি বিচাৰো সেই বস্তুটো আমি প্ৰত্যেকজন মানুহেই সৃষ্টি কৰিব লাগিব আমি অকল এক্সটাৰ্নেল ফেক্টৰবোৰ নহয় কিয় আমি পঢ়া শুনা কৰোঁতে আমি যেতিয়া পঢ়া শুনা কৰোঁ আমি সেই পঢ়া শুনাত এই বস্তুটো তাৰ মাজত আমি এড কৰিব লাগিব যে জীৱনটো কেনেধৰণে সুন্দৰকৈ যাপন কৰিব পাৰি আৰু মই কাৰণ আমি এটাই জীৱন পাওঁ মই আকৌ আপোনাৰ কাষলৈ যাম আপোনাৰ কাষলৈ আকৌ এবাৰ যাম হয় এটাই জীৱন পাওঁ হয় মই আকৌ আপোনাৰ কাষলৈ যাম মই ডক্টৰ জয়শ্ৰী বুঢ়াগোহাঁইৰ কাষলৈ আকৌ এবাৰ আহিব খুজিছোঁ যিখিনি কথা পাতি আছোঁ আমি মানসিক স্বাস্থ্যৰ দিশেই আচলতে আমি এটা চিন্তা কৰাৰ প্ৰয়োজন এটা অনুভৱ কৰিছোঁ আমাৰ স্বাস্থ্যটো যিমানেই ভাল থাকক আমি মানসিকভাৱে যদি সুস্থ নহওঁ আমি ইয়াত এইটো আমাৰ স্বাস্থ্য হৈ নাথাকে স্বাস্থ্যৰ অন্যতম এটা অংগই হ'ল মানসিক স্বাস্থ্য আমাৰ শাৰীৰিকভাৱে আমি যিমান সুস্থ আমি মানসিকভাৱে সমানে সুস্থ হৈ থাকিব লাগিব আৰু প্ৰয়াসো আমি তেনেধৰণে কৰিব লাগিব মানসিক যদি অসুস্থতাত আমি ভুগি থাকোঁ তেতিয়া বিভিন্ন ধৰণৰ ঘটনা ঘটিব আমি এই যিগৰাকী বন্দনা কলিতাৰ আপোনালোকে যদি মই অকণমান সামগ্ৰিকভাৱে যদি ভিজুৱেলখিনি দেখুৱাব পাৰোঁ বা গ্ৰাফিক্সৰ জৰিয়তে যদি কিছু কথা ক'ব পাৰোঁ সামগ্ৰিকভাৱে তেতিয়া আমি কিছু বৰ্ণনা কৰাটো ভাল হ'ব যিসকল সদাশয় দৰ্শকে এই মুহূৰ্তত টেলিভিশ্যনৰ ছুইচ অন কৰিছে বা আমাৰ অনুষ্ঠান প্ৰত্যক্ষ কৰিছে তেওঁলোকক জনাব খোজোঁ যে 7 মাহ ধৰি এওঁ এখন নাটক কৰি থাকিল বাহ্যিকভাৱে তেওঁ সকলোৰে লগত সমিল মিলেৰে থাকি কোনোবা বান্ধৱী কোনোবা সখী ভাল কথা ফেচবুকৰ প্ৰফাইলত তেওঁ শ্বেয়াৰ কৰিলে আৰু এইবোৰ কেতিয়া কৰিছে পূৰ্বেতো আছিলেই বাহ্যিকভাৱে তেওঁ যেন বৰ সাংঘাতিক সুখী তেওঁ যেন সাংঘাতিক আধ্যাত্মিক চিন্তাধাৰাৰ মানুহ এই ধৰণৰ কথাবোৰ প্ৰতিষ্ঠা কৰিবলৈ উঠি পৰি লাগিলে আৰু এই ঘটনা সংঘটিত কৰাৰ পাছতো তেওঁৰ সেই ছবিখন ম্লান পৰিবলৈ নিদিলে তেওঁ এটা ঘটনা সংঘটিত কৰিছে দুগৰাকী মানুহক তেওঁ হত্যা কৰিছে তেওঁ স্বীকাৰোক্তি দিছে আমি কোৱা কথা নহয় তেওঁ আৰক্ষীৰ আগত ইতিমধ্যেই কৈছে যে তেওঁ প্ৰথমে শাহুৱেকক তেওঁ হত্যা কৰিছিল বেলনাৰে প্ৰথমে মাৰিছিল
আৰু কি নৃশংসতাৰে হত্যা কৰিছিল সেইখিনি মই বৰ্ণনা কৰিলে ময়ো সেই ধৰণৰ চিন্তাৰে যেন মন মগজুৰে মানুহ তেনেধৰণৰ এটা উপলব্ধিৰ মাজলৈ ময়ো যেন গুচি যাম তেনেকুৱা এটা ভাৱ হয় কাৰণে সেই কথাখিনি আপোনালোকক নকওঁ তেওঁ 3 টুকুৰা কৰিছে ইমানেই আপোনালোকক ক'লোঁ পুতেকক অৰ্থাৎ তেওঁৰ স্বামীক যেতিয়া হত্যা কৰিছে তেওঁক 5টা টুকুৰা কৰিছে এজন মানুহক পাৰিনে আমি হাঁহ কুকুৰা এটা মাৰিবলৈ ইমান চিন্তা কৰোঁ এই ধৰণে মানুহ মাৰি দিছে আৰু তাৰ পাছত আপুনি সত্যনাৰায়ণ পূজা পাতিছে কি ধৰণৰ অসুস্থ মানসিকতাৰ আৰু কি ধৰণৰ জিঘাংসা মনত বাহ লৈ থাকিব পাৰে এই কথাখিনি আৰু যি দুগৰাকী তেওঁৰ লগত আছে চেহেৰাবোৰ চাব একেবাৰে সাধাৰণ নিমাখিত প্ৰাণী যেন আপোনাৰ লাগিব আটাইকেইগৰাকীকে একেবাৰে নিমাখিত প্ৰাণী সমাজ ভাল পোৱা মানুহ ভাল পোৱা মানুহ যেন এটা অনুভৱ আপোনাৰ হ'ব তাৰ পাছত এই ঘটনাবোৰ যে হৈছে আমি মানুহ কেনেকৈ চিনিম আমি শত্ৰু মিত্ৰ কেনেকৈ চিনিম এই কথাখিনি যেন পতাৰ প্ৰয়োজন বোধ কৰিছোঁ ডক্টৰ জয়শ্ৰী বুঢ়াগোহাঁই হয় মই এতিয়া যেটো মেইন বিষয়বস্তু আজি এই ঘটনাটোক আমি মানুহগৰাকী যেটো কাম কৰিলে আমি কৈ আছো বাৰে বাৰে যে এন্টি সোশ্যাল পাৰ্সোনালিটি ডিসঅৰ্ডাৰ হয়তো এই সমস্যাটোৰ লগত তেওঁ এসোসিয়েটেড বেলেগ সমস্যাও থাকিব পাৰে কিন্তু তেওঁৰ যিখিনি কাৰ্যখিনি দেখি এগৰাকী মেণ্টেল হেলথ প্ৰফেশ্যনেল হিচাপে মোৰ কিন্তু এন্টি সোশ্যাল পাৰ্সোনালিটি ডিসঅৰ্ডাৰ যেনেই লাগিছে এটো মই বাৰে বাৰে কৈছো এতিয়া মই এই এন্টি সোশ্যাল পাৰ্সোনালিটি ডিসঅৰ্ডাৰ বা এন্টি সোশ্যাল পাৰ্সোনালিটি ডিসঅৰ্ডাৰক আঁতৰাইও যদি আমি ক্ৰাইম অপৰাধ আসলতে কিয় এজন ব্যক্তিয়ে কৰে সেই বিষয়ে মই দুটামান কথা ক'ব খুজিম যেতিয়া এটা শিশুৰ মানে প্ৰথম শিশু অৱস্থাৰ পৰাই যদি তাৰ মানসিক যেটো বিকাশ স্বাভাৱিক মানসিক বিকাশ নহয় ইও এটা কাৰণ হ'ব পাৰে যেনেকে আমি কোনটো কাম উচিত বা কোনটো কাম অনুচিত কোনটো শুদ্ধ যেটো মৰালিটি আমি সাইকোলজিত এটা শব্দ কওঁ সুপাৰ ইগো আমাৰ সেই সুপাৰ ইগোৰ অৰ্থটো মানে এনেকুৱা যে আমি কোনটো কাম কৰিম নে নকৰিম মানুহ এজনক মোৰ সৰিয়াবলৈ মন গৈছে কিন্তু মই কৰিম না নকৰিম হেতু কৰাটো উচিত না অনুচিত সেই যেটো জাজমেন্ট কেপাসিটি এনে ধৰণত শিশু এটাৰ স্বাভাৱিক যেটো বিকাশ হ'ব লাগে হেতু বিকাশ নহয় তাৰো কিন্তু বহুত কাৰণ থাকে আকৌ তাৰোপৰি এটা পৰিয়ালত যদি খুব এগ্ৰেছন তেওঁলোকৰ পৰিয়ালত মদ খাই আহিছে তেওঁলোকৰ মাদক দ্ৰব্য সেৱন কৰা এটা পৰিবেশ আছে আৰু সেই পৰিবেশটো পিতৃ-মাতৃয়ে যদি সদায় মাৰপিট কৰিছে তেওঁলোকৰ কথাৰ প্ৰতি উগ্ৰতা সেইবোৰ যদি অনবৰতে দেখি থাকে তেনেহলে এটা শিশুৰ লাহে লাহে সেইবোৰে নৰমাল যেন লাগে খংকৈ কথা কোৱাটো বা কথাখাৰ প্ৰতি কাৰোবাক ভুকুৱাই দিয়া বা ভৰিখনেৰে গুৰিয়াই দিয়া এই যিবিলাক পিতৃ-মাতৃয়ে কৰে হেতু অনুকৰণ কৰি তেওঁলোকৰ কাৰণে অতি স্বাভাৱিক হেতুহে হৈ পৰে তেওঁলোকে যদি সেই মুহূৰ্তত কোনোবা খুব ভাল ধৰণে কথা কয় হেতু তেওঁলোকৰ কিবা কাৰণত গ্ৰহণযোগ্য নহয় আৰু একে ধৰণেৰে এজন ব্যক্তিৰ বা এটা শিশুৰ কিছুমান আপোনাৰ ইনহাৰেন্ট কিছুমান পাৰ্সোনালিটি ট্ৰেট থাকে শিশু অৱস্থাত আমি পাৰ্সোনালিটি শব্দটো ক'ব নোৱাৰো আমি টেম্পাৰামেন্ট বুলি কওঁ সেই সময়ত বহুত এনেকুৱা আপুনি যদি শিশু অভিভাৱকসকলক কৈ আছো আপোনাৰ ঘৰতে দুটা শিশু আছে আপুনি যদি চাই প্ৰত্যেকৰ ক্ষেত্ৰত নিশ্চয় নাই হোৱা যদি হৈছে আপোনালোকক মই আজি কওঁ এটা শিশুৱে হয়তো ছবি আঁকিছে বা খুব ধুনিয়াকে গান শুনিছে তেওঁ বহিলৈ কিতাপ পঢ়িছে তেওঁ হেতুতে এক্সাইটমেন্ট বিচাৰি পাইছে তেওঁ হেতুৱে ভাল লাগিছে হেতুৱে তেওঁ মনটো ভাল লগাইছে কিন্তু একে সময়ত আনটো শিশুৱে হয়তো ছবি আঁকি বা বহি থাকি কিতাপ এখন পঢ়ি তেওঁ কিন্তু এক্সাইটেড হোৱা নাই তেওঁ এক্সাইটমেন্ট পাইছে কোনো এটা বস্তু ভাঙি বা তেওঁৰ যেটো চলাৰ ধৰণ দিনটো যেনে ধৰণে চলিছে তেওঁ সেই ভাঙি কাৰোবাক মিছা কথা কৈ কাৰোবাক মুহূৰ্তে শাৰীৰিক প্ৰহাৰ কৰি এইটো কম হ'ব পাৰে এই গোটেইবিলাক কথা এখিনি আমি নজৰ দিয়াটো দৰকাৰী আৰু এটা কথা কোনো শিশু যদি সেক্সুৱেলি অ্যাবিউজ হৈছে মানসিকভাৱে নিৰ্যাতিত হৈছে ইমোশনালি নিৰ্যাতিত হৈছে হেবোৰো কিন্তু কাৰণ এতিয়া অভিভাৱকসকলক মই এটোৱে ক'ব খুজিম আপোনাৰ শিশুটোৱে যদি অন্যায় কৰিছে মুহূৰ্তে মিছা কথা কৈছে হয় আমাৰ শিশু অৱস্থাত বহুত আমি ধূৰ্তালি কৰো মিছা কথা কোৱাৰো কিছু দৰকাৰ আছে আমি কেতিয়াও পাৰফেক্ট হ'ব নালাগে মিছা কথাও দৰকাৰ আছে কিন্তু সেই মিছা কথাই আমাক কিমান ক্ষতি কৰিব আমাৰ পৰিয়ালটো কিমান ক্ষতি কৰিব পাৰে তাৰ আমি চাব লাগিব এতিয়া আমি চকুৰ সন্মুখতে যেটো দেখিলো যে বন্দনাৰ যেটো গোটেই চৰিত্ৰটো এটো বিশ্লেষণ কৰিলে আপুনি বহু কথা উমান পাব এতিয়া বন্দনাই যি কাম কৰিলে সেই কামৰ দ্বাৰা ভুক্তভোগী হ'ল আজি দে পৰিয়ালটো আৰু দে পৰিয়ালৰ বাহিৰে বাকি কিমান এই কথাখিনি
কিমান আন্তৰিকতাৰে উপলব্ধি কৰিছে, কিমান মনত সংশয় উপজিছে বা কিমান তেওঁ সজাগ হৈছে মই নাজানো। আকৌ কৈছোঁ, এই শব্দখিনি ক'লে কোনোবাই হয়তো বেয়া পাব পাৰে যে কোনোবা মৰিছে, কাৰোবাৰ কিবা হৈছে, এই ধৰণৰ কথাৰ মাজতে থাকি যাব। ইছ আছ এই কথাবোৰৰ মাজত থাকি যাব, তাৰপাছত এইবোৰ ইয়াৰ সামাজিক কাৰকসমূহ বিশ্লেষণ নহয়। দাদা আপোনাৰ কথাটো মাজতে মই ৰখাই মই এটা কথা কওঁ। আমাৰ এটা কথা খুব মই মন কৰি আহিছোঁ, বা হয়তো আমি প্ৰত্যেকেই মন কৰোঁ, যেতিয়া এনেকুৱা ঘটনা এটা হয় আমি খুব আলোচনা কৰোঁ। এইটো এটা ভাল কথা, আমি আলোচনা নকৰিলেওতো নহ'ব, সমাজলৈ উলিয়াই আনিব লাগিব। কিন্তু সেই কৰোঁতে যেনেকৈ আমি কিছুমান কথা আমি মানি চলাটো দৰকাৰী, সেইটো আমি নিশ্চয় আমি মানি চলিম বা চলিব লাগে। তাৰোপৰি এটা কথা মই কওঁ, যিটো খুব কম হৈছে যে এই বিষয়টো আজি আমি পাতিলোঁ, হয়তো কাইলৈ পাতিম, পৰহিলৈ পাতিম, কিন্তু ইয়াৰ আচলতে যিটো ইণ্টাৰভেনশ্যন পাৰ্ট, কি কৰিলে এইটো বন্ধ হ'ব, তেনেকুৱা ধৰণৰ আলোচনা কিন্তু টিভি প্ৰগ্ৰেমবিলাক অতিপাত কম। মই এটা উদাহৰণ দিওঁ, এই মাজতে কোনোবা এটা টিভি চেনেলে মানে তেনেকুৱা অকল বহুতকেইটা চেনেলেই এনেকুৱা কিছুমান লৈছিলে, তেওঁলোকে যৌন শিক্ষাৰ ওপৰত লৈছিলে। তেওঁলোকে খুব ধাৰাবাহিকভাৱে কেইবাটাও বোধ কৰোঁ দেওবাৰে নেকি বহুতকেইটা খণ্ড কৰিছিলে। আৰু মই নিজেও পাৰ্চনেলি গম পাওঁ, মোৰ ওচৰলৈ তেনেকুৱা পেচেণ্টো আহিছে, তেওঁলোকে কৈছে যে সেই চাইও সেইটো তেওঁলোকক বিশেষভাৱে উপকৃত কৰিছে। আৰু এইটো আমি সাধাৰণভাৱে যদি কিন্তু ডাঙৰ কথাটো হ'ল, মই প্ৰথমেই কৈছোঁ যে কিছুমান কথা আমি সজাগ কৰিবলৈ কওঁতেও কথাখিনিক নেতিবাচকভাৱে লৈ বা কাৰোবাৰ মন মগজুত এনেধৰণে শিপায় যে মই যে এতিয়া বৰ্ণনা কৰিবলৈ ভয় কৰিছোঁ যে কি ধৰণে কৰিলে, ক্ৰাইমটো কি ধৰণে হ'ল, অপৰাধটো কি ধৰণে হ'ল, তাতো বহুত তাৎপৰ্য আছে। মই যি কি নহওক, মই আকৌ আপোনালোকৰ মাজলৈ আহিম। এটা চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে, বিৰতিটো লৈ লৈছোঁ। এটা চমু বাণিজ্যিক বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম। আমি শেষ অংশলৈ উভতি আহিছোঁ। মই ডক্টৰ প্ৰদ্যুম্ন গোস্বামী আপোনাৰ কাষলৈ আহিছোঁ। এতিয়া আমি আৰক্ষী আয়ুক্তৰ কথাও শুনিলোঁ, আমাৰ মনোবিজ্ঞানীগৰাকীৰ কথাও শুনিছোঁ, বা আপোনালোকে সামাজিকভাৱে দায়বদ্ধ মানুহ, সচেতন লোক হিচাপে আপোনালোকৰ নিজৰ মনৰ কথাখিনি কৈছে, লগতে গায়ত্ৰী গগৈ ডাঙৰীয়ানীও কৈছে। মই শেষ মন্তব্য বিচাৰিছোঁ, সময় যিহেতু একদম চবকে কথাখিনি ক'ম। যে প্ৰথম কথাটো হ'ল যে মই অলপ সময়ৰ আগতে আপোনাক কথাখিনি যেতিয়া কৈছিলোঁ, তেতিয়া মই এটা কথা কৈছিলোঁ যে মানুহ যিমানেই শিক্ষিত নহওক, শিক্ষাই কিন্তু বিষয়টোৰ ওপৰত প্ৰভাৱ নেপেলায়। মই এই কথাটো এই কাৰণে কৈছিলোঁ, আজিৰ শিক্ষাই বৰ্তমান ভাৰতৰ শিক্ষা ব্যৱস্থাত যিটো পদ্ধতিগত শিক্ষা চলি আছে, এই শিক্ষাটোৱে মানুহৰ মূল্যবোধ আৰু সামাজিক দায়বদ্ধতাৰ ভিতৰত প্ৰভাৱ নেপেলায়। কিন্তু এইটো আটাইতকৈ দুৰ্ভাগ্যজনক কথাটো হ'ল, আমাৰ ভাৰতীয় শিক্ষা ব্যৱস্থাত সামাজিক দায়বদ্ধতা আৰু মূল্যবোধৰ কোনো ধৰণৰ সংযোজন নাই। বিশিষ্ট আলোচক চি ডগলাছ নাৰ্থে কৈছে, ইনষ্টিটিউচন আৰ দ্য ৰুল অফ দ্য গেম অফ দ্য ছ'চাইটি। এখন সমাজ যেতিয়া চলিব লাগিব, তাৰ কাৰণে শিক্ষা প্ৰতিষ্ঠানবিলাক হৈছে সেই সমাজখনৰ খেলটোৰ ৰুল। শিক্ষা প্ৰতিষ্ঠানখনে এটা মানে আপোনাৰ গুৰুত্বপূৰ্ণ ভূমিকা ল'ব পাৰে। একে সময়তে জন হেনৰী নিউমেন নামৰ এগৰাকী বিশিষ্ট আলোচকে কৈছে, দ্য আইডিয়া অফ এ ইউনিভাৰ্চিটি নামৰ এখন গ্ৰন্থত কৈছে যে উচ্চ শিক্ষাই মানুহক সামাজিক উৎকৰ্ষতাৰ দিশলৈ লৈ যায়, বৌদ্ধিক উৎকৰ্ষতাৰ দিশলৈ লৈ যায়, আৰু বৌদ্ধিক উৎকৰ্ষতাই সামাজিক দায়বদ্ধতাৰ পৰিচয় দিয়ে। এই সামাজিক দায়বদ্ধতাৰ পৰিচয়টো যে নাই, অলপ আগতে দিগন্ত বৰা ডাঙৰীয়াই যিটো কথা ক'লে, যিটো কথা কুল শইকীয়া ডাঙৰীয়াৰ কথাৰ প্ৰসংগ টানি আনি ক'লে, যে আজিৰ তাৰিখত আমাৰ যিটো ছ'চিয়েল চিচিটিভি অৱক্ষয়, ছ'চিয়েল চিচিটিভিটো নাই বাদ দিয়ক, মানুহে কাষৰ ঘৰক নাচাই বাদ দিয়ক। আপুনি গুৱাহাটীৰ এনেকুৱা অঞ্চল আছে যিটো অঞ্চলে কাষৰ মানুহঘৰৰ মূল মানুহজনৰ নামটো নাজানে। আপুনি গলিয়ে সোমাওক, কাষৰ ঘৰখনত থকা বেলেগ গোটেই ফেমিলি মেম্বাৰৰ নাম নাজানে, পিছৰ কথা। মূল মানুহজনৰ নামটো ইঘৰে সিঘৰৰ মানুহজনৰ নামটো নাজানে। এইটো আমাৰ হৈছে মূল্যবোধ আৰু সামাজিক দায়বদ্ধতাৰ চূড়ান্ত অৱক্ষয়। আৰু এই অৱক্ষয়ৰ গুৰিতে আজি বৰ্তমান ভাৰতীয় শিক্ষা ব্যৱস্থাত যিটো শিক্ষা ব্যৱস্থা চলি আছে, কাৰণ আমাৰ শিক্ষা ব্যৱস্থাটোত সামাজিক দায়বদ্ধতা আৰু মূল্যবোধটো কেতিয়াও সংযোজিত নহয়। আমাৰ কোনো শিক্ষা ব্যৱস্থাত তেনেকুৱা সামাজিক দায়বদ্ধতাৰ পাঠ নিশিকায়। আৰু সামাজিক দায়বদ্ধতাৰ পাঠ নিশিকোৱাৰ কাৰণে এই গুণ্ডা চেৰিয়ে গোটেই সমাজখনত আমাৰ যে দুৰ্নীতি, অনিয়ম, গোটেই বস্তুটো যে ভৰি পৰিছে, এই গোটেই কথাবিলাক ভৰি পৰিছে। গতিকে যদি আমি ইয়াৰ আমূল পৰিৱৰ্তন আনিব লাগে, নিউ এডুকেশ্যন পলিচিয়ে কিছুমান কথা কাম কৰিছে, কিছুমান কথা ইনক্লুজন আছে, কিন্তু পৰৱৰ্তী সময়ত দেখা যাব যে সমাজত সামাজিক দায়বদ্ধতা আপুনি আৰু এটা উদাহৰণ, স্কুলবিলাকত আপুনি 10খন স্কুল লওক, মই এখন স্কুলৰ এডভাৰটাইজমেণ্ট কৰিবলৈ যোৱা নাই, শংকৰদেৱ স্কুলবিলাকক, শংকৰদেৱ এটা ষ্টুডেণ্ট যেতিয়া আপুনি লগ পাব, দেখিলে গম পায় যে সেইটো ষ্টুডেণ্ট শংকৰদেৱৰ, তাৰ নামটো সুধিলে গম পোৱা যায় যে ই শংকৰদেৱ শিশুনিকেতনৰ পাছ কৰিছে। তাৰমানে কি হৈছে, মই এই কালচাৰটো
আমাৰ শিক্ষা সংস্কাৰ শিক্ষাৰ লগতে সংস্কাৰ আমি এইটো ক'ব খোজা নাই যে আমাৰ যিটো আপুনি প্ৰথমে কৈছিল যে সমাজখন আমাৰ এনে নহয় যে আমাৰ 30% মানুহে এনে ধৰণৰ অপৰাধ প্ৰৱণ বা কিবা ধৰণৰ এতিয়া মই কৈছোঁ যে আমাৰ 5% আমাৰ যিবোৰ বিচাৰ প্ৰক্ৰিয়া চলে আমি যদি কাৰাগাৰলৈ যাওঁ যিসকল কাৰাগাৰত বন্দী হৈ আছে কয়দী যিসকল আছে তাৰ 5% মহিলা মাত্ৰ 5% আৰু সেই 5%ৰ ভিতৰতে হয়তো আজি নাম সন্নিবিষ্ট হ'ল বন্দনা কলিতা যি হয়তো কাৰাগাৰলৈ যাব গতিকে মই অৰ্চনা শেষ মন্তব্য মই মোটামুটিকৈ দুটামান কথাই ক'ব বিচাৰিছোঁ যে সকলো অপৰাধৰ ক্ষেত্ৰত কিন্তু মেণ্টেল ইলনেছৰ এটা বৰ বেছি ওচৰ সম্পৰ্ক আছে গতিকে আপোনাৰ সন্তানটিক আপুনি ইণ্টেলেকচুৱেলি চাউণ্ড কৰিছে খুব ভাল কথা কিন্তু ইম'চনেলি বেলেঞ্চ কৰিছে নে নাই সেই কথাটো আপুনি একদম আজিৰ তাৰিখৰ পৰাই খুব গুৰুত্ব সহকাৰে চাওক আৰু প্ৰদ্যুন্ম গোস্বামী ডাঙৰীয়াৰ লগত মই সম্পূৰ্ণ একমত যে শিক্ষানুষ্ঠানসমূহত খুব বেছিকৈ মেণ্টেল হেল্থক লৈ কাম কৰা উচিত বুলি মই বিশ্বাস কৰোঁ কাৰণ বেছিভাগ সময় ল'ৰা ছোৱালীটোৱে কিন্তু শিক্ষানুষ্ঠানখনত থাকে আৰু এটা ল'ৰা বা এজনী ছোৱালীক যদি এগৰাকী শিক্ষকে মাইনুটলি অবজাৰ্ভ কৰে তেতিয়াহ'লে খুব সুন্দৰকৈ তেখেতৰ মানসিক স্বাস্থ্যত কিবা যদি সমস্যা আছে অন্তত সেই কথাটো তেওঁ উমান পাব পাৰিব গতিকে এই কামটো খুব বেছিকৈ হোৱাটো দৰকাৰ আৰু তৃতীয়তে মই সদায় এটা কথা বিশ্বাস কৰোঁ যে নেগেটিভ ইম'শ্যন কণ্ট্ৰল কৰাৰ ক্ষেত্ৰত যদি আমি বেলেঞ্চ হ'ব পৰা নাই আমি উন্নতি পলমে এই বিষয়ত আলোচনা কৰাৰ দৰকাৰ আজি ছ'চিয়েল মিডিয়াত এটা আপডেট দেখিলোঁ চিনাকি ভণ্টি এগৰাকীয়ে দিছে যে সম্পৰ্কত যদি অসুখী হৈছে আপুনি বিবাহ বিচ্ছেদ কৰক কিন্তু হত্যা নকৰিব এই কথাটোত বহুত ডাঙৰ এটা কথা আছে যে কোনটো পৰ্যায়লৈকে হয়তো অলপ অলপকৈ তেওঁ কষ্ট পাই হয়তো তেওঁৰ কষ্টটো হয়তো বাহিৰত নোলোৱাকৈ তেওঁ এনেকুৱা এটা অসহ্য সীমা এটা পাই গৈছে য'ত নেকি মানুহে এনেকুৱা এটা ঘটনা চিন্তা কৰিব পৰা এটা পৰ্যায় পাইছেগৈ গতিকে এই কথাবোৰ চিন্তা কৰিব লাগে আমি এটা ভেলু বেছড লাইফষ্টাইল জীয়াব লাগে যিকোনো প্ৰকাৰে তাৰ কাৰণে যদি আপুনি কৰিব পৰা নাই আপুনি সহায় লওক যিসকলে আপোনাক সহায় কৰিব পাৰে কিন্তু অনুগ্ৰহ কৰি প্ৰথম আৰু প্ৰধান দায়িত্ব হৈছে আপোনাৰ সন্তানটিক আপুনি লক্ষ্য কৰক তেওঁ সঁচাকৈ ইম'চনেলি বেলেঞ্চ হয় নে নহয় হয় মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ সময়ৰ নাটনি তৎসত্ত্বেও আমি গুৰুত্বপূৰ্ণ বহুকেইটা দিশ আজি আলোচনাৰ মাজলৈ আনিবলৈ সক্ষম হৈছোঁ বুলি আমি ধাৰণা কৰি লৈছোঁ মূল কথাটো হ'ল যে বন্দনা কলিতাই যি কাম সংঘটিত কৰিলে আজি ৰাষ্ট্ৰীয় পৰ্যায়তো গোটেই কথা বতৰাবোৰ আজি চৰ্চালৈ আহিছে আজি শ্ৰদ্ধাকাণ্ড বা নিকি যাদৱৰ ঘটনাটোৰ লগত এই ঘটনাটোক তুলনা কৰা হৈছে তেনেধৰণে কথাবোৰ কোৱা হৈছে অৱশ্যে বহুতে এটা ধাৰণা লৈ আছিল যে আমাৰো প্ৰাৰম্ভিক পৰ্যায়ত বা বাতৰিত ফ্ৰিজত তেওঁ খণ্ডকৈ কৰা মৃতদেহ ৰখা হৈছিল এনেধৰণৰ কথাবোৰ কোৱা হৈছিল আমি আৰক্ষীৰ সৈতে আনুষ্ঠানিক অনানুষ্ঠানিক দুয়োফালেই কথা পাতিলোঁ তেওঁলোকে কৈছে সেই কথাখিনি মিছা ফ্ৰিজত ৰখা কথাটো তেওঁলোকে এতিয়ালৈ আনুষ্ঠানিকভাৱে পোৱা নাই স্বীকাৰোক্তিৰ মাজত পোৱা নাই গতিকে সেইটো এটা কথা গতিকে ফ্ৰিজৰ প্ৰসংগটো আপোনালোকক ক'লোঁ লগতে এটা কথা আমি ক'ব খুজিছোঁ যে এই যিবোৰ ঘটনা আমি শেহতীয়াকৈ প্ৰত্যক্ষ কৰিছোঁ মহানগৰখনত ক'ৰবাত একাকিত্ব ক'ৰবাত একক পৰিয়ালৰ এই গোটেই কথা বতৰাবোৰৰ দিশটো ক'ৰবাত ইয়াত নিহিত হৈ আছে নেকি আমি সেইটো প্ৰশ্ন উত্থাপন কৰিছোঁ বৃদ্ধ দম্পতি যেতিয়া গুৱাহাটীত হত্যা কৰিছিল কোনেও ৱাদিহেই পোৱা নাছিল কোনেও গমেই পোৱা নাছিল আৰু এহাল বৃদ্ধক তাত তেনেধৰণে হত্যা কৰি থৈ যোৱা হ'ল সেই ঘটনাটো এই মানুহগৰাকী শংকৰী দে তেওঁ প্ৰায় 20 দিনলৈ তেওঁ পুত্ৰই গম নাপালে যে মাতৃৰ তাত তেওঁক হত্যা কৰি তেওঁৰ শৱদেহ লৈ ক্ষতবিক্ষত অৱস্থাত লৈ পেলাই থৈ অহা হ'ল আৰু ভাগে ভাগে পেলাই থৈ অহা হ'ল এতিয়া অপৰাধ লুকুৱাবলৈ ক'ৰবাত মূৰ পেলোৱা হ'ল ক'ৰবাত শৰীৰৰ আন অংগ পেলোৱা হ'ল ক'ৰবাত হত্যাৰ যি সাধন বা অস্ত্ৰ মাৰণাস্ত্ৰ সেয়া পেলোৱা হ'ল এই ধৰণৰ গতিকে কিমান তেওঁলোকে শীতল মস্তিষ্কৰে এই ঘটনা কৰিব পাৰে এই ঘটনা যিবোৰ মানুহে কৰিব পাৰে তেওঁলোকৰ পৰা সাৱধান থাকক প্ৰথম কথা আৰু যদি সমাজত তেনে লোকক প্ৰত্যক্ষ কৰিছে তেওঁলোকৰ দ্বাৰা যাতে কাৰো অপকাৰ হ'ব নোৱাৰে সেই কি পৰ্যায়লৈ আপোনালোক যাব লাগিব আৰক্ষীৰ কাষ চাপিব লাগিব বা আইনৰ কাষ চাপিব লাগিব বা তেওঁক ক'ৰবাত কাউন্সেলিঙৰ প্ৰয়োজন হৈছে নেকি সেইখিনি সহায় কৰিব লাগিব এইখিনিও পাৰিলে কৰক এনেধৰণৰ ঘটনাৰ সাক্ষী আমি হ'ব নোখোজোঁ মূল কথাটো সেইটোৱে যাৰ বাবে এই পৰ্যালোচনা আজি বন্দনা কলিতাই দে পৰিয়ালৰ লগত যিখিনি কৰিলে কাইলৈ আন কোনোবাই আন পৰিয়ালৰ লগত কৰিলে সেই পৰিয়ালটোৱে অনুভৱ কৰিব সেইখিনি বেদনা আমি তেনে ঘটনা নোহোৱাটোৱে কামনা কৰিছোঁ তথাপিতো আমাৰ আত্মাত যিটো গায়ত্ৰী গগৈয়ে কৈছে আমাৰ সকলোৰে আত্মাত আঘাত লাগিছে এনেধৰণৰ ঘটনা প্ৰত্যক্ষ কৰি এইবোৰৰ প্ৰত্যক্ষদৰ্শী আমি কোনো হ'ব নোখোজোঁ এইখিনি কথাকে কৈ মই সকলোকে ধন্যবাদ জ্ঞাপন কৰি আজিৰ পৰ্যবেক্ষণৰ পৰা বিদায় লৈছোঁ
আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত